I was little bit delayed because of my late arrival. It's okay, sir. It's okay. Jai Hind. এইবিলাক সব আমাৰ এই স্কাউট এণ্ড Sir, NCC. NCC. Oh, NCC. All universities. What? Thank you, sir. নমস্কাৰ মহাৰাজা জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ দ্বাৰা আয়োজিত এই বৰ্ণাঢ্য কাৰ্যসূচীলৈ উপস্থিত সমূহ সুধীবৃন্দক আন্তৰিক স্বাগতম জনাইছোঁ আৰু এয়া আমাৰ মাজত আহি উপস্থিত হৈছেহি আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি ভাৰত চৰকাৰৰ বন্দৰ জাহাজ জলপথ আৰু আয়ুষ বিভাগৰ মাননীয় কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল মহোদয় আমি তেখেতক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ এই পবিত্ৰ ক্ষণত আমি মঞ্চলৈ সাদৰেৰে স্বাগতম জনাইছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য অধ্যাপক ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ মহোদয় আমি মঞ্চলৈ আদৰিছোঁ নুমলীগড় তেল শোধনাগাৰৰ প্ৰাক্তন সঞ্চালক তথা গুৱাহাটী কমাৰ্চ কলেজৰ পৰিচালনা সমিতিৰ সভাপতি ডক্টৰ ভূপ কুমাৰ দাস মহোদয় আমি মঞ্চলৈ আদৰিছোঁ SRD গ্ৰুপৰ সঞ্চালক তথা খ্যাতনামা উদ্যোগপতি শ্ৰী অনুপম ডেকা মহোদয় আমি স্বাগতম জনাইছোঁ মঞ্চলৈ আমি মঞ্চলৈ সাদৰেৰে স্বাগতম জনাইছোঁ আসাম অলিম্পিক এছ'চিয়েশ্যনৰ জেনেৰেল ছেক্ৰেটাৰী লক্ষ্য কোঁৱৰ ডাঙৰীয়া আমি আদৰিছোঁ মঞ্চলৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ প্ৰাক্তন বাণিজ্য গুৰু তথা মহাৰাজাত জয়ন্তী উদযাপন সমিতিৰ মুখ্য উপদেষ্টা অধ্যাপক ডক্টৰ দেৱদাস ভৰালী মহোদয়ক আমি আদৰিছোঁ আমি মঞ্চলৈ স্বাগতম জনাইছোঁ বিশিষ্ট সমাজকৰ্মী সৈয়দ মমিনুল আৱাল ডাঙৰীয়া আমি মঞ্চলৈ সাদৰেৰে স্বাগতম জনাইছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ প্ৰাক্তন বাণিজ্য গুৰু তথা মহাৰাজাত জয়ন্তী উদযাপন সমিতিৰ সভাপতি অধ্যাপক ডক্টৰ নয়ন বৰুৱা মহোদয় আৰু আমি মঞ্চলৈ আদৰিছোঁ বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ বৰ্তমানৰ বাণিজ্য গুৰু তথা মহাৰাজাত জয়ন্তী উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি অধ্যাপক ডক্টৰ অমৃত পাল সিং মহোদয়ক আমি সকলোকে সাদৰেৰে স্বাগতম জনাইছোঁ আজিৰ বিশেষ অনুষ্ঠানটিলৈ উপস্থিত সুধীবৃন্দ কৃষ্ণচূড়াৰ ৰাঙলী আভাৰে উদ্ভাসিত সেউজী দলিচাত ৰৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মহাৰাজাত জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগে আয়োজন কৰা বৰ্ণাঢ্য অনুষ্ঠান স্মৃতি @৭৫ হিচাপ বহীৰ পৃষ্ঠাত কৃষ্ণচূড়াৰ অতীত সুঁৱৰি এই বৰ্ণাঢ্য কাৰ্যসূচীলৈ আপোনাসবক আন্তৰিক স্বাগতম জনাইছোঁ আৰু ভক্তিভৰা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু অনুষ্ঠানৰ প্ৰথমেই অসম সংগীতৰ প্ৰতি অভিবাদন জনাই সকলোকে নিজ নিজ স্থানত থিয় হ'বলৈ অনুৰোধ জনাইছোঁ
সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। উপস্থিত সুধীবৃন্দ, আজি 2023 বৰ্ষৰ 22 জানুৱাৰী। আজিৰ পৰা প্ৰায় ৭৪ বছৰৰ পূৰ্বে অসমত বাণিজ্য শিক্ষাৰ প্ৰচাৰ আৰু প্ৰসাৰতাৰ উদ্দেশ্যে গুৱাহাটী বিশ্ববিদ্যালয়ে অন্যান্য 6টা বিভাগৰ সমান্তৰালকৈ অন্তৰ্ভুক্ত কৰিছিল বাণিজ্য বিভাগক। 1948 চনৰ পৰা আৰম্ভ হোৱা এই ৭৫ বছৰীয়া সোণোৱালী যাত্ৰাত গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগে কৃষ্ণচূড়াৰ বুকুত খোদিত কৰিলে এক বৰ্ণিল অধ্যায়। অসমৰ ঐতিহ্যমণ্ডিত এই বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগে আমাৰ ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বুকুত অৰ্থনৈতিক ভেটি সুদৃঢ় কৰাৰ ক্ষেত্ৰত এক উল্লেখনীয় পদক্ষেপ গ্ৰহণ কৰি আহিছে। আৰু এই পবিত্ৰ ক্ষণত এতিয়া বিশ্ববিদ্যালয়ৰ সংগীত জিলিকাব লুইতৰে পাৰ পৰিৱেশনৰ বাবে শিল্পীসকলক অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ লগতে সকলোকে থিয় হ'বলৈ অনুৰোধ জনাইছোঁ। বিশ্ববিদ্যালয়ৰ সংগীত জিলিকাব লুইতৰে পাৰ পৰিৱেশন কৰা সমূহ শিল্পীবৃন্দক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। উপস্থিত সুধীবৃন্দ, এগছি ভক্তি প্ৰদীপেৰে এটি অনুষ্ঠানৰ শুভাৰম্ভ কৰা আমাৰ সংস্কৃতিৰ এটি খুব সুন্দৰ পৰম্পৰা। আৰু এতিয়া এগছি বন্তি প্ৰজ্বলনৰ বাবে মাননীয় মন্ত্ৰী মহোদয় সমন্বিতে মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকলক অনুৰোধ জনাইছোঁ। এগছি বন্তি প্ৰজ্বলনেৰে আমাৰ অনুষ্ঠান আমি শুভাৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ আৰু সকলোকে অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। উদযাপন সমিতিৰ বিষয়ববীয়াক সহযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ।
সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। উপস্থিত সুধীবৃন্দ, 1948 চনত কৃষ্ণচূড়াৰ বুকুত জন্ম লাভ কৰা গুৱাহাটী বিশ্ববিদ্যালয়ৰ এই বাণিজ্য বিভাগে ৭৫ বছৰীয়া সোণোৱালী যাত্ৰা অসমৰ লগতে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় ৰাখি বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে স্মৃতি @৭৫ এই বৰ্ণাঢ্য কাৰ্যসূচী আয়োজন কৰা হৈছে। আৰু এই পবিত্ৰ ক্ষণত আমি এবাৰ সম্বৰ্ধনা কাৰ্যসূচীলৈ আগবাঢ়িছোঁ। আমি প্ৰথমে সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আগবাঢ়িছোঁ আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি বন্দৰ, জাহাজ, জলপথ আৰু আয়ুষ বিভাগৰ মাননীয় কেন্দ্ৰীয় মন্ত্ৰী আমাৰ সকলোৰে শ্ৰদ্ধাৰ শ্ৰীযুত সৰ্বানন্দ সোণোৱাল মহোদয়ক। তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিব বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ বৰ্তমানৰ বাণিজ্য গুৰু ডক্টৰ অমৃতপাল সিং মহোদয়ে। আমি অনুৰোধ জনাইছোঁ আৰু উদযাপন সমিতিৰ বিষয়ববীয়াক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। এয়া আমাৰ স্বাভিমান এখনি ফুলাম গামোচা, এখনি চেলেং চাদৰ আৰু এটি স্মাৰক মাননীয় মন্ত্ৰী মহোদয়লৈ আগবঢ়োৱা হৈছে। ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ পাছতে আমি এখন সম্বৰ্ধনা পত্ৰ আগবঢ়াব বিচাৰিম আৰু তাৰ বাবে আমি এটি ফুলাম জাপিৰে মাননীয় মন্ত্ৰী মহোদয়ক আমি সম্বৰ্ধনা জ্ঞাপন কৰিম আৰু তাৰ বাবে মহাৰাজা জয়ন্তী উদযাপন সমিতিৰ সাধাৰণ সম্পাদক সুদীপ্ত নয়ন ভৰদ্বাজক অনুৰোধ জনাইছোঁ। আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু তাৰ পাছতেই মাননীয় মন্ত্ৰী মহোদয়ক এখনি সম্বৰ্ধনা পত্ৰ আগবঢ়োৱা হ'ব আৰু আগবঢ়োৱাৰ পূৰ্বে মই পত্ৰখনি পাঠ কৰি দিছোঁ। ভাৰত চৰকাৰৰ কেবিনেট মন্ত্ৰী সন্মানীয় শ্ৰীযুত সৰ্বানন্দ সোণোৱাল দেৱলৈ অভিনন্দন। সেই শ্ৰদ্ধা ভাজন, অভিনন্দন জনাইছোঁ আপোনাৰ জীৱন সাধনাক। ছাত্ৰ সমাজৰ শীৰ্ষতম নেতৃত্বৰ পৰা চৰকাৰৰ গুৰুত্বপূৰ্ণ মন্ত্ৰীৰ দায়িত্বলৈ আপোনাৰ বৰ্ণাঢ্য পৰিক্ৰমাত নিহিত আছে মাতৃভূমিৰ অলেখ চনৰ শুভচিন্তা আৰু আকাংক্ষা। জাতীয় জীৱনৰ বৃহত্তৰ স্বাৰ্থত আপোনাৰ নায়কোচিত কৰ্মই স্পৰ্শ কৰিছে জনতাৰ হৃদয়। এগৰাকী সুনিপুণ মুখ্যমন্ত্ৰী হিচাপে আপোনাৰ কাৰ্যকালত স্বদেশৰ কল্যাণৰ বাবে আপুনি আগবঢ়াইছিল অনবদ্য অৰিহণা। সুদক্ষ প্ৰশাসক আৰু সংগঠক হিচাপেও আপুনি সৰ্বজন সমাদৃত। আপোনাৰ শান্ত সৌম্য ব্যক্তিত্ব আৰু আধ্যাত্মিক সম্ভ্ৰমে মুগ্ধ কৰে অলেখ জনক। আপোনাৰ ৰাজহুৱা জীৱনৰ এই আদৰ্শনীয় যাত্ৰা ঐতিহাসিক বাৰ্তা হৈ ৰওক জাতীয় প্ৰেম, সততা আৰু নিষ্ঠাৰ। সদশেষত ভগৱন্তৰ ওচৰত প্ৰণতি জনাইছোঁ আপোনাৰ স্বাস্থ্যোজ্জ্বল সুদীৰ্ঘ জীৱনৰ বাবে। শ্ৰদ্ধাৰে ভৱদীয় অধ্যাপক ডক্টৰ নয়ন বৰুৱা সভাপতি, অধ্যাপক ডক্টৰ অমৃতপাল সিং কাৰ্যকৰী সভাপতি, সুদীপ্ত নয়ন ভৰদ্বাজ সাধাৰণ সম্পাদক, গুৱাহাটী বিশ্ববিদ্যালয় বিভাগৰ মহাৰাজা জয়ন্তী উদযাপন সমিতি। আৰু এতিয়া মাননীয় মন্ত্ৰী মহোদয়লৈ সম্বৰ্ধনা পত্ৰখনি আগবঢ়াই দিবলৈ অনুৰোধ জনাইছোঁ। সকলোকে এজাৰি হাত চাপৰি দিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ পাছতে মাননীয় মন্ত্ৰী মহোদয়ক বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিব আৰু তাৰ বাবে মই ছাত্ৰ একতা সভাৰ বিষয়ববীয়াসকলক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। এয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ তৰফৰ পৰা মাননীয় মন্ত্ৰী মহোদয়ক
সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে। আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ পাছতে আজিৰ পবিত্ৰ ক্ষণত মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকলক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বাণিজ্য বিভাগৰ সহকাৰী অধ্যাপিকা ডক্টৰ সপ্তদীপা চান্দিল্যক অনুৰোধ জনাইছোঁ। আমি প্ৰথমে সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আগবাঢ়িছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য অধ্যাপক ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ মহোদয়ক। এখনি ফুলাম গামোচা আৰু এটি স্মাৰক আগবঢ়োৱা হৈছে। ইয়াৰ পিছতে সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আগবাঢ়িছোঁ নুমলীগড় তেল শোধনাগাৰৰ প্ৰাক্তন সঞ্চালক তথা গুৱাহাটী কমাৰ্চ কলেজৰ পৰিচালনা সমিতিৰ সভাপতি ডক্টৰ ভূপতি কুমাৰ দাস মহোদয়। তেখেতকো এয়া এখনি ফুলাম গামোচা, স্মাৰক আৰু এটি জাপিৰে সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে। আজিৰ এই বৰ্ণাঢ্য কাৰ্যসূচীত আমাৰ মাজত উপস্থিত আছে খ্যাতনামা উদ্যোগী শ্ৰী অনুপম ডেকা মহোদয় আৰু তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। ধন্যবাদ। আমাৰ মাজত উপস্থিত আছে আসাম অলিম্পিক এছ'চিয়েশ্যনৰ জেনেৰেল ছেক্ৰেটাৰী লক্ষ্য কোঁৱৰ ডাঙৰীয়া। তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু লগতে আমাৰ মাজত উপস্থিত আছে বিশিষ্ট সমাজকৰ্মী সৈয়দ মমিনুল আৱাল ডাঙৰীয়া। তেখেতকো সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ অনুৰোধ জনাইছোঁ। ইয়াৰ পিছতে আমি আগবাঢ়িছোঁ বাণিজ্য বিভাগৰ প্ৰাক্তন বাণিজ্য গুৰু তথা মহাৰজত জয়ন্তী উদযাপন সমিতিৰ মুখ্য উপদেষ্টা অধ্যাপক ডক্টৰ দেৱদাস ভৰালী মহোদয়। সম্বৰ্ধনা জ্ঞাপন কৰিছে এয়া। প্ৰাক্তন বাণিজ্য গুৰু তথা উদযাপন সমিতিৰ সভাপতি অধ্যাপক ডক্টৰ নয়ন বৰুৱা মহোদয়ক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু আমি শেষত সম্বৰ্ধনা জনাবলৈ আগবাঢ়িছোঁ বাণিজ্য বিভাগৰ বৰ্তমানৰ বাণিজ্য গুৰু তথা উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি অধ্যাপক ডক্টৰ অমৃতপাল সিং মহোদয়ক। সম্বৰ্ধনা কাৰ্যসূচী আমাৰ ইমানতে সমাপ্ত কৰিছোঁ। উপস্থিত সুধীবৃন্দ, আমি সকলোৱে জানো বাণিজ্যই বসতি লক্ষ্মী। এই আপ্ত বাক্যশাৰীকে সৰুগত কৰি বাণিজ্য বিভাগত শিক্ষা গ্ৰহণ কৰা বহুতেই বাণিজ্যৰ ক্ষেত্ৰখনত তেওঁলোক নামি পৰে আৰু যাৰ জৰিয়তে তেওঁলোকে সমগ্ৰ দেশৰ ভিতৰতে তেওঁলোকে সফলতা অৰ্জন কৰিবলৈ সক্ষম হয়। মই এই কথাষাৰ এইকাৰণে উল্লেখ কৰিছোঁ, আজিৰ পৰা প্ৰায় ৭৪ বছৰৰ পূৰ্বে এই বাণিজ্য বিভাগত শিক্ষা গ্ৰহণ কৰা এনে বহু শিক্ষাৰ্থী আছে যিসকলে এতিয়া হয়তো কেৱল অসমতে নহয় ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁলোকে বাণিজ্যৰ ক্ষেত্ৰখনত যথেষ্ট সফলতা অৰ্জন কৰিছে আৰু দেশৰ অৰ্থনীতিলৈ এক গুৰুত্বপূৰ্ণ অৰিহণা আগবঢ়াবলৈ সক্ষম হৈছে। আৰু যাৰ বাবে সঁচাকৈ আজি আমাৰ গৌৰৱৰ বিষয় এনে এটা পবিত্ৰ ক্ষণত আজি বাণিজ্য বিভাগ আহি উপনীত হৈছেহি সুদীৰ্ঘ ৭৫ বছৰৰ এই সোণোৱালী যাত্ৰা। এতিয়া অনুষ্ঠানৰ আদৰণি ভাষণ আগবঢ়াবলৈ প্ৰাক্তন বাণিজ্য গুৰু তথা মহাৰজত জয়ন্তী উদযাপন সমিতিৰ সভাপতি অধ্যাপক ডক্টৰ নয়ন বৰুৱা দেৱক অনুৰোধ জনাইছোঁ।
A very good morning to all of you. Honorable Vice Chancellor, Professor P.J. Hendick, respected Union Minister of Ports, Shipping and Waterways and Ayush, Government of India, Sri Sarvananda Sonowal, our revered professor and my teacher, Professor D. Varali, respected HOD, Department of Commerce, and my ex-student, Professor Amrit Pal Singh, respected technocrat and management consultant, Sri Bhupati Das, honorable entrepreneur and industrialist, Mr. Anupam Deka, respected faculty members, Department of Commerce, and all the alumni members present in today's meeting. Besides these dignitaries, we have two more dignitaries present today. One is Mr. Monirul Awal and Mr. Laksho Kumar. To them also my welcome goes. We welcome you all to this meeting, and at the outset I express my thankfulness to all the dignitaries present on the dais. Your presence on this auspicious occasion has enthralled us all very much. My acknowledgement especially goes to our respected Union Minister, who also has been a torchbearer of our regional sentiments and whistleblower at the time of crisis. The Department of Commerce is organizing this alumni meet in consonance with the Platinum Jubilee celebration of the university. This meeting is a congregation of old friends from the Department of Commerce, as well as it is also valued by the UGC under NAC accreditation criteria. The department has so far produced undergraduates, postgraduates, MPhil, and PhD degree holders. Barring the graduates who passed in the initial years of establishment of the department, such number ranges between 7,000 to 8,000, including all degree and diploma holders. At present, the department is running two full-time courses, namely PG Commerce and 5-year integrated MCom course. I feel proud to say that the department, through the latter course, has contributed huge resources to the university's exchequer. The university and the department have an excellent tradition of embracing students coming from the northeastern hill states, as well as from the other universities. Lately, foreign students have also been admitted into the department. However, a few applicants for the PhD program could not be admitted owing to non-clearance by the Ministry of Home Affairs. The Faculty of Commerce was once adorned by illustrious people like Khagendranath Soikia, former Supreme Court Judge, Bhagavati Prasad Saraf, former Judge of Bombay High Court, Professor Deepak Jain, ex-Dean, Kellogg's Institute of Business Management, Prabhas Chandra Goswami, leading economist of the state, and renowned literator, Professor Maheshwar Neo. Many teachers of the department during their service tenure extended their yeomanly support to the university administration as and when such services were demanded by the authority during crisis. Such support includes services rendered by Professor Sujit Sikdar as in-charge Vice Chancellor, Professor N.C. Das as Registrar and Treasurer, Professor Noyan Borua as Academic Registrar and Head of the Department of Law, and Professor H.E. Gautam as Treasurer. Here we are proud to say that many products of this department played a pioneer role in development of business education in the northeastern region, as they were instrumental in opening commerce or MBA department in various hill universities of the northeast. Even today, many of our products have been heading the departments of commerce or the department of MBA in these universities. Our students have been doing research in many prestigious institutions of India, and a few of them are also serving as professors in foreign universities. Today's alumni meet is being represented by nearly 500 members and many other participating as ex-students. I once again welcome all the dignitaries and the alumni and redeem our gratefulness for taking pain in attending this meeting. Thank you, sir. Thank you very much, sir, for delivering welcome address. এতিয়া আজিৰ অনুষ্ঠানৰ উদ্বোধনী ভাষণ আগবঢ়াবলৈ বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য মহোদয়ক অনুৰোধ জনাইছো।
আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজি অনুষ্ঠানৰ আমন্ত্ৰিত বিশিষ্ট অতিথি কেন্দ্ৰীয় মন্ত্ৰী তথা আমাৰ সকলোৰে আদৰৰ আৰু শ্ৰদ্ধাৰ শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, মঞ্চত উপবিষ্ট অন্যান্য বিশিষ্ট ব্যক্তিসকল, গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ লগত জড়িত অতীতৰ ছাত্ৰ ছাত্ৰীসকল, বৰ্তমানৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল আৰু আমন্ত্ৰিত সুধীবৃন্দ। এই বছৰটো 2022টো আমাৰ কাৰণে এটা গুৱাহাটী বিশ্ববিদ্যালয় পৰিয়ালৰ কাৰণে এটা বিশেষ বছৰ, যিহেতু যোৱা বছৰৰ 26 জানুৱাৰীৰ দিনা আমি 75 বছৰত ভৰি দিছিলোঁ আৰু এই 26 জানুৱাৰীত আমি 75 বছৰ সম্পূৰ্ণ কৰিম। এই গোটেই বছৰটো আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাৰ প্লেটিনাম জুবিলি মহাৰজত জয়ন্তী হিচাপে আমি পালন কৰিছোঁ আৰু এই মহাৰজত জয়ন্তী বৰ্ষটো 2023 চনৰ 26 জানুৱাৰীতে সামৰণি নামাৰি আমি 2024 চনৰ জানুৱাৰীতে সামৰণি মাৰিমগৈ। অৰ্থাৎ 2 বছৰ ধৰি আমি আমাৰ প্লেটিনাম জুবিলি অৰ্থাৎ মহাৰজত জয়ন্তী উদযাপন কৰিবলৈ লোৱা হৈছে। মই প্ৰথমতে বাণিজ্য বিভাগৰ বিশেষভাৱে ধন্যবাদ জনাইছোঁ, কাৰণ বিশ্ববিদ্যালয়ত সামূহিকভাৱে প্লেটিনাম জুবিলি আমি উদযাপন কৰি আছোঁ। তাৰ লগতে আমাৰ প্ৰায়বিলাক যি 8টা ডিপাৰ্টমেণ্ট ইনিচিয়েলি আছিল প্ৰথম প্ৰতিষ্ঠা দিৱসৰ লগতেই, সেইখিনি ডিপাৰ্টমেণ্টে নিজৰ ববীয়াকৈ যেনে উদ্ভিদ বিজ্ঞানে কৰিছে অলৰেডি, এতিয়া আমাৰ বাণিজ্য বিভাগে আজি মহাৰজত জয়ন্তী উদযাপন কৰিছে। মই তেখেতসকলক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিসকল মহান মনীষীৰ একান্ত প্ৰচেষ্টাৰ ফলত গুৱাহাটী বিশ্ববিদ্যালয় জন্ম হৈছিল, অসমৰ ৰাইজে তাত সহায় আগবঢ়াইছিল, সেই সকলোকে আজি এই পবিত্ৰ ক্ষণত মই স্মৰণ কৰিছোঁ। লগতে যোৱা 75 বছৰ ধৰি যিসকল শিক্ষকে গুৱাহাটী বিশ্ববিদ্যালয়ত শিক্ষাদান কৰিলে, যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়া শুনা কৰি ইয়াৰ পৰা গৈ দেশৰ কাৰণে বৰঙণি আগবঢ়াইছে, তেখেতসকল সকলোকে মই স্মৰণ কৰিছোঁ, শ্ৰদ্ধা জনাইছোঁ। আৰু বৰ্তমানৰ যিসকল শিক্ষক, অনা শিক্ষক, ছাত্ৰ ছাত্ৰী, কৰ্মচাৰী তথা পৰিয়ালবৰ্গ গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগত জড়িত হৈ আছে, সকলোকে আমাৰ আন্তৰিক কৃতজ্ঞতা, ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোক সকলোৱে হয়তো গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিষয়ে জ্ঞাত। গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিষয়ে বিভিন্ন ধৰণৰ বাতৰি আপোনালোকে পঢ়িবলৈও পায়, কিন্তু কিছুমান কথা হয়তো সিমান ধৰণে প্ৰকাশিত নহয়। মই কেইটামান বিশ্ববিদ্যালয়ৰ বিষয়ে আপোনালোকক চমুকৈ জনাব খুজিছোঁ। গুৱাহাটী বিশ্ববিদ্যালয় 75 বছৰীয়া বিশ্ববিদ্যালয়খন বৰ্তমান এখন A গ্ৰেড বিশ্ববিদ্যালয় আৰু অতি সোনকালে আমাৰ হয়তো নতুন মূল্যায়ন হ'ব আৰু মূল্যায়নত আমি যে আৰু কিছু ওপৰলৈ যাব পাৰিম, এইটো আমি দৃঢ় হৈ আছোঁ। দ্বিতীয়তে, ভাৰত চৰকাৰৰ যিটো শিক্ষা বিভাগৰ দ্বাৰা NIF ৰেংকিং হয়, নেশ্যনেল ইনষ্টিটিউচনেল ৰেংকিং ফ্ৰেমৱৰ্ক, সেইটো পৰ্যায়ত বিশ্ববিদ্যালয়ৰ ভিতৰত গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্থান দেশৰ ভিতৰতে 36তম। যোৱা 3 বছৰত আমি ক্ৰমান্বয়ে ওপৰলৈ আহি আছোঁ আৰু আমি দেশৰ ভিতৰত 36তম স্থান ল'বলৈ সক্ষম হৈছোঁ। আৰু মোৰ একান্ত বিশ্বাস তথা মই দৃঢ়ভাৱে ক'ব পাৰোঁ যে এই বছৰ আমাৰ মূল্যায়ন আৰু অকণমান ওপৰলৈ আহিব, অৰ্থাৎ আমাৰ পজিশ্যন আৰু অকণ ভাল হ'ব। তাৰ কাৰণে যি আন্তঃগাঁথনিৰ প্ৰয়োজন, যি ইণ্টাৰনেল মেকানিজিমৰ প্ৰয়োজন, যি ইণ্টাৰনেল ৰিষ্ট্ৰাকচাৰিঙৰ প্ৰয়োজন, এই সকলোখিনি আমি কৰিছোঁ। আমি সুনিৰ্দিষ্টভাৱে আগবাঢ়ি গৈ আছোঁ। গতিকে এই ক্ষেত্ৰত মূল্যায়নৰ ক্ষেত্ৰত আমি প্ৰতিদিনেই বা প্ৰতি বছৰে যে এটা উন্নত মানৰ স্থান পাবলৈ সক্ষম হ'ম, সেই বিষয়ে মই নিশ্চিত। তাৰ কাৰণে যি ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট লাগে, ক্ৰছ ফ্ৰেমৱৰ্ক লাগে, অন্যান্য ধৰণৰ সুবিধাৰ প্ৰসাৰ কৰিব লাগে, আমাৰ যিখিনি সীমিত সুবিধা আছে তাৰ মাজতে আমি এইখিনি কৰিবলৈ আগবাঢ়িছোঁ। আজি এই বিশেষখনটোত মই অসমৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তেখেতক বিশেষভাৱে তেখেতক উল্লেখ কৰি কেইটামান কথা ক'বলৈ বিচাৰিছোঁ। যিহেতু তেখেতৰ দিনতেই আমি কেইটামান অতি আপুৰুগীয়া সম্পত্তি গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰণে লাভ কৰিছিলোঁ। তাৰে এটা প্ৰথমটো হৈছে ব্ৰহ্মপুত্ৰ ষ্টাডিজ চেণ্টাৰ। এইটো এটা এনেকুৱা ধৰণৰ চেণ্টাৰ পৰিকল্পনা কৰা হৈছে যিটোৰ জৰিয়তে বৈজ্ঞানিক, চাইণ্টিফিক এণ্ড ছ'চিঅ' কালচাৰেল সকলো ধৰণৰ ব্ৰহ্মপুত্ৰ ভিত্তিক ৰিচাৰ্চ কৰা হ'ব। আৰু এইটোৰ কাৰণে তেখেতৰ পৃষ্ঠপোষকতাত NECৰ পৰা আমি প্ৰায় 28 কোটি টকাৰ এটা প্ৰগ্ৰাম পাইছিলোঁ। সেই প্ৰগ্ৰামটোৰ অধীনত এতিয়া
মেইনলি ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট অৰ্থাৎ বিল্ডিং কনষ্ট্ৰাকশ্যন জাতীয় কামবিলাক হৈ আছে আৰু কামবিলাক প্ৰায় 85% আমি কমপ্লিট কৰিব পাৰিছোঁ এই বছৰৰ শেষৰ ফালে অৰ্থাৎ ছেপ্টেম্বৰ মাহত আমি নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰি বিদ্যায়তনিৰ কামবিলাক আৰম্ভ কৰিম কমপ্লিট NEC মনিটৰিঙত এই গোটেই কামখিনি হৈ আছে তাৰ বাবে মই তেখেতক বিশেষভাৱে আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ এই চেণ্টাৰটো হৈ উঠিলে আমাৰ এটা বৰ বেলেগ ধৰণৰ এচিভমেণ্ট হ'ব বুলি আমি ভাবিছোঁ দ্বিতীয়তে আৰবান স্পৰ্টছ ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি সেইটো তেখেতে কেন্দ্ৰীয় মন্ত্ৰী হৈ থকা সময়তে আমালৈ আগবঢ়াইছিল এটা ইনডোৰ ষ্টেডিয়াম যিটো প্ৰায় 5 কোটিতকৈ অধিক টকাৰ এটা সম্পদ আমাক দিয়া হৈছে সেইটোৰ আমি নিৰ্মাণ সম্পূৰ্ণ কৰিছোঁ এটা অতি সুন্দৰ অতি উন্নত ধৰণৰ সা সুবিধাৰে এটা ইনডোৰ ষ্টেডিয়াম গঢ় লৈ উঠিছে সেইটো আমি উন্মোচন কৰিবলৈ আগবাঢ়ি আছোঁ আমি সোনকালে হয়তো সেইটো আমি অপেন কৰিম সকলোৰে কাৰণে দ্বিতীয়তে আমাক এটা অতি চকুত লগা এটা বস্তু আমাৰ ইয়াতে হৈছে কমনৱেলথ গেমৰ স্মৃতিচাৰণ হিচাপে এটা ৰিমেম্ব্ৰেঞ্চ হিচাপে আমাক তীখৰ পাৰ্ক উদ্যান নিৰ্মাণ কৰা হৈছিল আমাৰ যিখন 7 মাইলৰ যিটো গেট তাতে তীখৰ পাৰ্ক তেখেতৰ তত্বাৱধানতে এইটো হৈছিল তেখেতে নিৰ্মাণ কৰি দিছিল সেইটো আমাৰ বিশ্ববিদ্যালয়ৰ কাৰণে এটা মুকুট সদৃশ এটা বস্তু যে আমি ইমান সুন্দৰ এটা এখন পাৰ্ক পাইছোঁ তাৰ লগতে তেখেতৰ লগত তেখেতে মুখ্যমন্ত্ৰী হৈ থকা অৱস্থাটো আৰু আজি আনকি বহি থাকোঁতেও গুৱাহাটী বিশ্ববিদ্যালয়ৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সামগ্ৰিক পাৰিপাৰ্শ্বিক অৱস্থাৰ উন্নয়নৰ কাৰণে তেখেতে মোক কৈছে বা খবৰ লৈছে তেখেতৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতি যিটো আগ্ৰহ যি দায়বদ্ধতা এইটো আমাৰ কাৰণে সদায় অতি আদৰণীয় আৰু আমি তাৰ পৰা অনুপ্ৰেৰণা লাভ কৰোঁ আমি গুৱাহাটী বিশ্ববিদ্যালয়ক এখন লেখত লগোৱা বিশ্ববিদ্যালয় কৰি তোলা ইতিমধ্যেই ই এটা অৱস্থান ল'বলৈ সক্ষম হৈছে কিন্তু এইটো ঠিক যে আমি এতিয়াও আৰু বহু কৰিবলৈ বাকী আছে আমাৰ বহু সীমিত আছে আমাৰ ফাণ্ডছ লিমিটেড অন্যান্য কিছুমান লিমিটেশ্যনছ আছে কিন্তু এবভ অল লিমিটেশ্যনছ আমি ভাবোঁ যে আমি যেতিয়া আন্তৰিকতাৰে যেতিয়া কাম কৰিম দৃঢ়ভাৱে যেতিয়া কাম কৰিম সংগঠিতভাৱে যেতিয়া কাম কৰিম তেতিয়া আমি নিশ্চয় আমি বিচৰাখিনি পাবলৈ সক্ষম হ'ম বুলি মই ভাবিছোঁ গতিকে এই আপাহতে আজি মই তেখেতে যিখিনি আমাক সহায় কৰিলে এইখিনিৰ কাৰণে সহায় নহয় তেখেতৰ অকুণ্ঠ সদায় বিশ্ববিদ্যালয়ৰ প্ৰতি এটা দায়বদ্ধতা আছেই সেইখিনি আমাক দিছে আমি তাৰ কাৰণে ভাল পাইছোঁ লগতে মই বাণিজ্য বিভাগৰ ছাত্ৰ ছাত্ৰী বা পূৰ্বৰ ছাত্ৰ ছাত্ৰীসকলক জ্ঞাতাৰ্থ এটা কথা জনাব খুজিছোঁ যে মই কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছতে বাণিজ্য বিভাগৰ বৰ্তমান যিটো ভৱন আছে মোৰ সিমান ভৱনটো বৰ এটা ঠিক পচন্দৰ নহয় মই অকণমান সৰু দেখোঁ বস্তুটো কাৰণ ইমান এটা বিশাল বিভাগ ইমান এটা বিশাল ডিপাৰ্টমেণ্ট য'ত এইখিনি আৰু এটা অতি গুৰুত্বপূৰ্ণ বিভাগৰ কাৰণে ঠিক যেন ঘৰটো অকণমান সৰু হৈ থকা যেন মোৰ লাগিছিল সেইকাৰণে মোৰ দিনতে এটা নতুন ভৱন আমি বাণিজ্য বিভাগৰ কাৰণে আমি ঠিক কৰিছোঁ এতিয়াও নিৰ্মীয়মান অৱস্থাত আছে আৰু মই ভাবোঁ যে এবছৰৰ ভিতৰতে হয়তো সেই ঘৰটো হৈ উঠিব আৰু আমি তালৈ বাণিজ্য বিভাগক লৈ যাব পাৰিম গতিকে এইখিনিকে আমি যিমান ফালৰ পৰা আমাৰ ফালৰ পৰা প্ৰচেষ্টা কৰা হৈছে আমি আপোনালোক সকলোৰে সহযোগিতা বিচাৰিছোঁ এইটো ঠিক যে বৰ্তমান সময়ত আমি এই যিবিলাক ৰেংকিঙৰ কথা ক'লোঁ NIRF ৰেংকিং নেক এছেছমেণ্ট ইত্যাদি ক্ষেত্ৰত এলুমনিসকলৰ এছ'চিয়েশ্যন অবিহনে এলুমনিসকলৰ অৱদান অবিহনে আমি বহুত কাম কৰিব নোৱাৰোঁ আমাৰ এলুমনিসকলে নিজৰ জীৱনক লৈ নিজৰ অতীতক লৈ গৌৰৱান্বিত তেওঁলোকৰ ৰিমেম্ব্ৰেঞ্চটো জালুকবাৰীৰ সৈতে সদায় ৰঙীন হৈ থাকে কিন্তু বাস্তৱত আপোনালোকে বেয়া নাপাব আপোনালোকে ইউনিভাৰ্চিটিৰ প্ৰতি মৰম আছে ঠিকেই কিন্তু ঠিক এটা দৃঢ় যিটো সম্পৰ্ক আমাৰ দৰকাৰ অৰ্থাৎ আমাৰ গ্ৰ'থ আমাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন সেইটো আমি কৰজোৰে আপোনালোকৰ পৰা বিচাৰিছোঁ যাতে আপোনালোকে গুৱাহাটী বিশ্ববিদ্যালয় উন্নয়নৰ ক্ষেত্ৰত আপোনালোকে সহায় সহযোগ লগতে দিহা পৰামৰ্শও দৰকাৰ সেইটো যাতে দি আমাক অনুপ্ৰাণিত কৰে আৰু আমাক সহায় কৰে এই অঞ্চলৰ প্ৰথমখন বিশ্ববিদ্যালয়ক এক বিশ্বৰ উন্নতমানৰ বিশ্ববিদ্যালয় পৰিণত কৰিবলৈ মই বেছি দীঘলীয়া নকৰোঁ আপোনালোক সকলোলৈকে আজি এই অনুষ্ঠানত উপস্থিত হোৱাৰ কাৰণে সকলোকে আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু বাণিজ্য বিভাগক বিশেষভাৱে কৃতজ্ঞতা জনাই সকলোকে পুনৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ হৈ শুভেচ্ছা আৰু ধন্যবাদ জনাই মোৰ চমু বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ সন্মানীয় উপাচাৰ্য মহোদয়ৰ বহুমূলীয়া বক্তব্যই আমাক উৎসাহিত কৰিলে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ
উপস্থিত সুধীবৃন্দ, আজি এই পবিত্ৰ ক্ষণত আমি এটা কথা সগৌৰৱেৰে ক'ব পাৰোঁ। আজি আমাৰ মাজত মুখ্য অতিথি হিচাপে উপস্থিত থকা আমাৰ অতিকৈ শ্ৰদ্ধাৰ মাননীয় মন্ত্ৰী মহোদয় তেখেতৰ অন্যান্য বিভাগসমূহৰ লগতে অতিকৈ গুৰুত্বপূৰ্ণ বন্দৰ, জাহাজ আৰু জল পৰিবহণ বিভাগৰ জৰিয়তে অসমৰ বাণিজ্য ক্ষেত্ৰখনক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ ক্ষেত্ৰৰ লগত আধুনিক পদ্ধতিৰে সংযোজন কৰি এক শক্তিশালী ৰূপ দিবলৈ সক্ষম হৈছে। আৰু যাৰ বাবে আজি হয়তো আমাৰ উঠি অহা প্ৰজন্ম, আমাৰ যুৱ প্ৰজন্মই বাণিজ্যৰ প্ৰতি আগ্ৰহী হৈছে আৰু তেওঁলোক যথেষ্ট পৰিমাণে অনুপ্ৰাণিত হৈছে। আৰু এই যুগান্তকাৰী পদক্ষেপসমূহৰ বাবে মাননীয় মন্ত্ৰী মহোদয়ক এই পবিত্ৰ ক্ষণত আমি আন্তৰিক শ্ৰদ্ধা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ পাছতেই আমি বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ বৰ্তমানৰ বাণিজ্য গুৰু তথা উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি অধ্যাপক ডক্টৰ অমৃতপাল সিং মহোদয়ক। Good afternoon, ladies and gentlemen. Honorable Vice Chancellor, Professor Pratap Jyoti Handik, respected Chief Guest for today's function, Shri Sarbananda Sonowalji, Honorable Minister, Union Minister of Ports, Shipping and Waterways, and Minister of Ayush, Government of India, dignitaries on and off the dais, faculty members from various departments, alumni present, invited guests, students, research scholars, media persons, ladies and gentlemen. It gives me immense pleasure to welcome you all to this reunion function being organized by the Department of Commerce, Gauhati University, as part of the Platinum Jubilee celebrations of this university. For the last few years, the department was planning to hold a reunion of its alumni, but due to various constraints, it could not be planned. However, in the beginning of November this year, a group of teachers and alumni decided to take the plunge, and here we are today, gathered in this auditorium, meeting each other and remembering the good times and the finest years of our lives we spent under the shade of the mighty Krishnasura trees with its flaming red flowers, igniting thoughts for young minds to take this society forward. Since its inception in 1948, being one of the first 8 departments of the university, the Commerce Department has been providing quality education in the field of trade, commerce, and management at the postgraduate level. However, in the year 2009, a 5-year integrated MCOM course was added, which was perhaps the first of its kind in the whole country, and which elicited a positive and massive response from the public. In fact, the new Education Policy 2020 also endorses the course started by the department way back in 2009. We are proud of our alumni who have spread their wings all over the globe and are engaged in various professionals. Not only have they excelled in the field of imparting education by becoming teachers of higher education institutions, but also heading those institutions as chancellors and vice chancellors. We also have our alumni shining bright in business and industry, banking and insurance, administration and the civil services, public sector units, chartered accountants, company secretaries, CFAs, stockbrokers, etc. In fact, as a matter of fact, almost all faculty members of this department are the alumni of this great institution, including myself. Finally, on behalf of the Department of Commerce, I would like to express my heartfelt gratitude to Honorable Shri Sonowalji, who was gracious enough to accept our invitation to be a part of this great occasion. I would like to congratulate my team who have tirelessly worked day in and day out for the last couple of weeks to make this program a success. Finally, once again, I thank all present here for their presence and hope that this endeavor of ours brings us closer to our alma mater, the Department of Commerce and Gauhati University. Thank you very much. Thank you very much, sir, for your valuable words. মহাৰাজত জয়ন্তীৰ লগত সংগতি ৰাখি আয়োজন কৰা এই বৰ্ণাঢ্য অনুষ্ঠান স্মৃতি @৭৫ হিচাপ বহীৰ পৃষ্ঠাত কৃষ্ণচূড়াৰ সুবাস বিচাৰি
এই বৰ্ণাঢ্য অনুষ্ঠানত এবাৰ আমি বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছো প্ৰাক্তন বাণিজ্য গুৰু তথা মহাৰাজা জয়ন্তী উদযাপন সমিতিৰ মুখ্য উপদেষ্টা অধ্যাপক ডক্টৰ দেৱদাস ভৰালী মহোদয়ক। জয় জয়তে মঞ্চত উপবিষ্ট সুধীবৃন্দ আৰু সভাগৃহত উপস্থিত থকা বাণিজ্যৰ নপুৰণি ছাত্ৰ ছাত্ৰীসকল আৰু নিমন্ত্ৰিত অতিথিসকললৈকে মই নমস্কাৰ জনাইছোঁ। আপোনালোক সকলোকে মোৰ আন্তৰিক সম্ভাষণ জনাইছোঁ আৰু পলমকৈ হ'লেও নতুন বছৰ আৰু ভোগালী বিহুৰ বাবে শ্ৰদ্ধা জনালোঁ। গুৱাহাটী বিশ্ববিদ্যালয় স্থাপনৰ ৭৫ বছৰীয়া যি ইতিহাস, সেই ইতিহাসৰ আজি মহাৰজত জয়ন্তী পালনৰ যি প্ৰচেষ্টা হাতত লোৱা হৈছে, সেই একে প্ৰচেষ্টা বাণিজ্য বিভাগেও হাতত লৈছে। কাৰণ বাণিজ্য বিভাগেও 1948 চনতেই আৰম্ভ কৰা হৈছিল আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগত একে সময়তে। গতিকে আমাৰ আজিৰ দিনটো বৰ পবিত্ৰ দিন বুলি আমি গণ্য কৰিছোঁ। গুৱাহাটী বিশ্ববিদ্যালয় স্থাপনত যিসকল ব্যক্তিয়ে তেওঁলোকৰ অদম্য ত্যাগ আৰু সাহসিকতাৰে বিশ্ববিদ্যালয়খন স্থাপন কৰি গ'ল, সেইসকল পুণ্যাত্মাক মই শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। বাণিজ্য বিভাগক আমাক উচ্চ শিক্ষাৰ পোহৰ বিলোৱা আমাৰ সেইসকল শ্ৰদ্ধাভাজন শিক্ষককো মই শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ, যিসকল আজি আমাৰ মাজত নাই। আপোনালোকে জানি সুখী হ'ব, 1948 চনৰ 25 ফেব্ৰুৱাৰীত আমাৰ প্ৰথম দুজন শিক্ষাগুৰু ধ্যানচান্দ সাভাৰৱাল আৰু প্ৰভাষ চন্দ্ৰ গোস্বামী ডাঙৰীয়াই প্ৰথম শিক্ষক ৰূপে জইন কৰিছিলে। তাৰ পিছৰটো ইতিহাস আপোনালোকে ইতিমধ্যে গম পাইছে। গতিকে সেইসকললৈও মই মোৰ শ্ৰদ্ধা জনালোঁ। আমাৰ বাণিজ্য বিভাগৰ আজি ছাত্ৰ ছাত্ৰীসকলে যি নপুৰণি সমাৰোহৰ ব্যৱস্থা কৰিছে, তাত তেওঁলোকে ৭৫ বছৰীয়া স্মৃতিচাৰণৰ বাবে এখন স্মৃতিগ্ৰন্থ প্ৰকাশ কৰিব। সেইখনৰ নাম দিছে সাউদ। সাউদ, বনিজ, বেহা বেপাৰ, এইবিলাক আমাৰ পুৰণি বেহা বেপাৰৰ এটা আৱশ্যকীয় অংগ আছিল। এসময়ত আমাৰ কবিও গাইছিল, সাউদৰ ডিঙৰা বগী পালে তৰা উজনি নামনি কৰে। সেই তেতিয়াৰ পৰাই সাউদৰ যি আমাৰ আৱশ্যকীয় অংগৰ কথা আমি কৈছোঁ, সেইখিনি আমি সদায় অনুভৱ কৰি আহিছোঁ। আৰু আজি বৰ সুখৰ কথা যে আজি এই অনুষ্ঠানৰ মুখ্য অতিথি ৰূপে আপোনালোকে নিমন্ত্ৰণ কৰি আনিছে কেন্দ্ৰীয় মন্ত্ৰীসভাৰ মাননীয় মন্ত্ৰী, তেখেত আমাৰ বন্দৰ, জাহাজ আৰু জলপথৰ মন্ত্ৰী। গতিকে এই এটা সম্বন্ধ সাউদৰ লগত এই যে আমাৰ মন্ত্ৰী মহোদয়ৰ বিভাগটোৰ যিটো সম্বন্ধ, সেইটো এটা সুন্দৰ সংযোগ হৈছে বুলি মই ভাবোঁ। আৰু তেখেত আহি আমাৰ মাজত উপস্থিত হোৱাৰ বাবে মই তেখেতক আমাৰ সকলোৰে ধন্যবাদ জনাইছোঁ। এতিয়া আপোনালোকে শুনি সুখী হ'ব যে 1948 চনতে 29 জন ছাত্ৰ ছাত্ৰীৰে আৰম্ভ কৰা, 29 জন, মই ছাত্ৰ ছাত্ৰী বুলি কৈছোঁ, ছাত্ৰী সেই সময়ত নাছিলে দেই, অকল ছাত্ৰহে আছিলে। এই 29 জন ছাত্ৰৰ আৰম্ভ কৰা আমাৰ বিভাগটো আজি পত্ৰ পুষ্পে ডালে পাতে মিলি এজন বৃহৎ গছলৈ ৰূপান্তৰিত হৈছে। আৰু এই কথা প্ৰতিপন্ন কৰিছে আপোনালোকৰ ইয়াত উপস্থিতিয়ে। আমি বৰ সন্তোষেৰে ক'ব খুজিছোঁ যে আজি আমাৰ ইয়াত যিসকল পুৰণি ছাত্ৰ
সমাৰোহ হৈছে এই 25 বছৰীয়া তৰুণ ছাত্ৰ ছাত্ৰীৰ পৰাও প্ৰায় 80ৰ ঊৰ্ধ্বৰ ব্যক্তি আজি ইয়াত উপস্থিত আছে মই সন্মুখত দেখা পাইছোঁ যে 1960-61 চনতে ইয়াত বহি যোৱা আমাৰ প্ৰাক্তন ছাত্ৰ খগেন্দ্ৰনাথ শৰ্মা বৰুৱা আৰু সিফালে আমাৰ ৰতনলাল ৰাৰা এই দুইজন 80ৰ ঊৰ্ধ্বৰ ছাত্ৰ কিন্তু আজি দেখা সেইবিলাক আমাৰ এই বাণিজ্যৰ যিটো মহাসমাৰোহ তাত আহি যোগ দিছেহি মই অৱশ্যে এইটো ইয়াৰ পৰা একে বুজাব খোজা নাই যে 80 ঊৰ্ধ্বৰ আহিলেহে আমাৰ অনুষ্ঠানটো সফল হ'ব এইটো নহয় আমাৰ তাৰ বাহিৰেও যিসকল আমাৰ সমাৰোহত আহি জইন কৰি যোগদান দিছে আজি আমি দেখি বৰ ভাল পাইছোঁ যে এই হল ঘৰটো যদিও সম্পূৰ্ণ হোৱা নাই প্ৰায় অধিকাংশ সম্পূৰ্ণ হৈছে এই প্ৰতিপন্ন কৰিছে যে আপোনালোকৰ বিভাগটোৰ প্ৰতি যি মৰম চেনেহ সেই মৰম চেনেহ সদায় অটুট থাকিব আৰু আপোনালোকে ইয়াৰ পৰা আমাৰ যিখিনি কাৰ্যকৰ্তা আছে যিখিনি আজি এই অনুষ্ঠানটোৰ আৰম্ভ কৰিছে তেওঁলোককো নিশ্চয় উৎসাহ দিব এতিয়া মই দুটা কথা কৈ মোৰ বক্তব্য সামৰিবলৈ চেষ্টা কৰিম আজি যিখিনি নপুৰণি ছাত্ৰ ছাত্ৰী সন্মিলনৰ মহাসমাৰোহ হৈছে আপোনালোকে নিশ্চয় কিবা এটা কাৰ্যপন্থা হাতত ল'ব আৰু সেই কাৰ্যপন্থাটো এনেকুৱা হ'ব লাগিব যাতে এই বিভাগটোৰ উন্নতিত বৰঙণি যোগায় দ্বিতীয়তে মই আৰু এটা কথা ক'ব খুজিছোঁ যে এইটো মই আজি আমাৰ ইয়াত উপাচাৰ্য মহোদয়ো আছে সেইকাৰণে উল্লেখ কৰিলোঁ আমাৰ এটা মিউজিয়াম আছে সংগ্ৰহালয় আছিলে কমাৰ্চিয়েল মিউজিয়াম 1958 চনতে তেতিয়াৰ আমাৰ শিক্ষক খগেন্দ্ৰনাথ শইকীয়া ছাৰৰ তত্ত্বাৱধানত এই মিউজিয়ামটো আৰম্ভ হৈছিল আৰু এই মিউজিয়ামটোৰ প্ৰায় 2000ৰ অধিক সংগ্ৰহ কৰা হৈছিল প্ৰায় কেইবাটাও ৰুম ভৰ্তি কৰি সেইখিনি এটা অকল বাণিজ্য বিভাগৰে নহয় বিশ্ববিদ্যালয়ৰ এটা দৰকাৰী অংগ হিচাপে আছে কিন্তু আজি আমি শুনা পাইছোঁ যে সেই গোটেই সামগ্ৰীখিনি এটা কোঠাত থুপ খুৱাই থৈ দিয়া হৈছে এইটো কৰা হ'ল এই কাৰণেই যে আজি প্ৰায় 15-14 বছৰ আগতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ৰুমৰ নাটনি হোৱাত শ্ৰেণীকোঠাৰ নাটনি হোৱাত সেই সংগ্ৰহালয়টোৰ বস্তুখিনি নি পেলাই এফালে ৰাখি পেলাই সেইকেইটা কথাও শ্ৰেণীকোঠালৈ ৰূপান্তৰিত কৰিলে মই সানুনয়ে অনুৰোধ কৰিম আমাৰ আজিৰ এই নপুৰণিৰ ছাত্ৰ সন্মিলন বৰ্তমানৰ বাণিজ্য বিভাগৰ মুৰব্বী আৰু শিক্ষকসকল আৰু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই সকলোৱে মিলি যাতে আমি সংগ্ৰহালয়টো পুনৰ আকৌ নতুন ৰূপত গঢ়াই দিব পাৰোঁ এইটো কৰিলে নিশ্চয় এটা ভাল কাম হ'ব দ্বিতীয়তে মই এষাৰ কথা কৈ মোৰ বক্তব্য সামৰিম কথাটো এনেকুৱা ধৰণৰ যে যিকোনো কামৰ কাৰণে কেইজনমান মানুহ আন্তৰিকতাৰে পৰিশ্ৰম কৰে বা লাগি থাকে তেতিয়াহে কামটো সফল হয় মই এই কথাষাৰ এইকাৰণে ক'ব খুজিছোঁ যে আজিৰ এই যে আমাৰ নপুৰণি ছাত্ৰ সমাৰোহ এইটো সফল কাম হোৱাত কেইজনমান আমাৰ বিষয় বিভাগৰ বিশেষ অৰিহণা আছে এতিয়া তেওঁলোকে আমাৰ যিখিনি নপুৰণি ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকক লগ ধৰিবলৈ উজনি নামনি বিভিন্ন ঠাইলৈ ভ্ৰমণ কৰিছে আমাৰ বিভাগটো সুন্দৰকৈ সজাই পৰাই তুলিব তেওঁলোকে কষ্ট কৰিছে আৰু আমাৰ যিখন স্মৃতিগ্ৰন্থ আজি মন্ত্ৰী মহোদয়ে উন্মোচন কৰিব সেইখন প্ৰেছত ছপা কৰিবৰ কাৰণে দিন ৰাতি একাকাৰ কৰি তেওঁলোকে সভাত প্ৰেছত উপস্থিত আছিলে মই তেওঁলোকৰ মংগল কামনা কৰিলোঁ আৰু ইয়াকে কৈ আপোনালোকক পুনৰবাৰ শ্ৰদ্ধা জনাই মোৰ এই চমু বক্তব্য সামৰিলোঁ সন্মানীয় ডক্টৰ দেৱদাস ভৰালী মহোদয়ক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতৰ সাৰগৰ্ভ বক্তব্যই উপস্থিত সকলোকে অনুপ্ৰাণিত কৰিলে উপস্থিত সুধীবৃন্দ আজিৰ এই বিশেষ অনুষ্ঠানটিত আমাৰ মাজত উপস্থিত আছে বাণিজ্যৰ ক্ষেত্ৰখনৰ দুগৰাকীকৈ সফল ব্যক্তি যিসকলে তেওঁলোকৰ গুৰুত্বপূৰ্ণ কৰ্মৰাজিৰে অসমৰ অৰ্থনৈতিক ক্ষেত্ৰখনত এক গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াবলৈ সক্ষম হৈছে তেনে এজন ব্যক্তি হৈছে নুমলীগড় তেল শোধনাগাৰৰ প্ৰাক্তন সঞ্চালক ডক্টৰ ভূপতি কুমাৰ দাস মহোদয় আৰু তেখেতক আমি
বহুমূলীয়া বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছো। Thank you for inviting me in here. Good afternoon, Honorable Minister of Ports, Shipping and Waterways and Minister of Ayush Government of India, Sri Sarvananda Sonowalji, our most esteemed Vice Chancellor of Gauhati University, Professor Pratapjyoti Handik, respected entrepreneur and innovator, Sri Anupam Dekar, our most respected professors present on the dais, Professor Noyan Barua, Professor Amritpal Singh, Professor Devdas Bharali, other dignitaries on and off the dais, members of the Alumni Association present here, the Faculty of Commerce College, ladies and gentlemen, boys and girls. It's a matter of great honor, privilege, delight and joy for me to be speaking to this august and learned audience as a keynote speaker on a very relevant, very important, and a very topical subject called role of transformational leadership in a rapidly changing times and environment. My acquaintance and interaction with the Honorable Minister here goes back a long way when he was the very young and dynamic student leader leading the student community of Assam through a very difficult passage, through a very difficult time. And now it is very pleasing to see him rise to this important position of national importance and contributing so well in the growth story of our country as well as our state. Hence, it is an honor to speak on the subject of, this is a very new concept on Western management circles on transformation leadership, and people feel that unless we generate transformation leaders who produce more leaders than followers, the problems that we are going to face, which I'm going to elaborate a bit later, will be very difficult to tackle and handle. I do this subject in a workshop for very senior leaders of the corporates and also policymakers over 12 hours, spread over 2 days. And so, in the interest of time, because I've been given only 15 to 20 minutes, I will only skim, headline, and itemize some of the important concepts without going into great details on the framework, the case studies, and real-life examples to confine myself within the allotted time of 15 to 20 minutes. The world is changing very fast, and COVID-19, the first pandemic of the globalization. Globalization because a virus appearing in Wuhan, in China, at the dawn, can travel to New York City of the United States by the dusk. This COVID-19 has delivered a very strong message. The excessive use and abuse of our planet Earth
For our greed has brought us to a very dangerous situation, forcing the nature to read us the riot act. Ironically, it's the humans who has provided the conditions for this virus or pandemic to prosper. By destroying the biodiversity and animal habitat, we are bringing human beings into the equation with the huge reservoir of animal diseases. As Frank Snowden, the Yale University emeritus professor, in his book, Epidemics and Community, said, we are virtually sitting on a ticking time bomb, because we live in a world of microbes, and we create channels for microbes to exploit. So it's a time to rethink leadership, to tackle huge problems of gigantic proportions, monumental proportions, and to tackle the challenges in this environment of ambiguity, uncertainty, complexity, and change. Because the technology, the innovation, the environment, and the information are changing so fast that we will not recognize the world that we're going to live in 5 to 10 years' time. Why do we need transformational leadership? To my mind, there are 3 quick reasons. First, the orbit-changing rise of technology and innovation. The world is getting very, very scary. We will not recognize the world that we are going to live in within next 10 years. Most of you must have seen the videos of the press meet of Sophia, the first robotics citizen as granted by Saudi Arabia, or the bodyguard of the King of Saudi Arabia, robotic bodyguard. And you'll recognize that most of the jobs of our day-to-day living, the human beings will be replaced by the robots or the machines, because machines in these things will anyway be much more efficient. Sophia, if you had seen the video, looks so real. That gives me the scare. You cannot distinguish her from a normal human being. The combination of artificial intelligence and biotechnology is going to be a very little combination, because AI reaches you on the surface of the skin, and biotech goes inside your skin. And this combination, in future, it is feared that with this combination, they'll be able to manipulate your mind and heart, as very clearly brought out by the Israeli historian and writer of the book, 21 Lessons for 21st Century, by taking example of the algorithm of an autonomous car. US researchers have already discovered that proteins can be selectively taken out from the fear center of human brain to make you forget the traumatic experience. So in 10 years' time, you will have a pill. All you have to do is just have a tablet or a pill to forget your painful experiences. Days are not far when your heartbeats will power your cell phones. IBM has already announced that sugar cube-sized supercomputers will hit the market in less than 5 years. And in less than 15 years, your memory is set to have a backup. In fact, the top Russian scientist
Raymond Kurzweil had said that the technology for giving a backup to your memory is already here. In less than 15 years, you will have thousands of nanobot computers in your bloodstream to heal your bodies, to improve your performance, and to give a backup to every contents of your brain. So committing to memory will be a thing of the past. That is why I said the future will be very, very scary. In fact, now we hear whispers that there will be lettuce-based cell-growing vegetable wires which will replace your power cables. So under such mind-boggling and environment and circumstances, life will be different with complex issues and problems of unimaginable dimensions calling for different leadership styles, in different leadership initiatives and proactive dealings. The second reason why I said that we will need different kind of leadership is the ugly truth of wealth inequality, pointing towards inevitable turmoil in civil society. We have witnessed, all of us are part of the audience, seeing the inequalities growing globally between the have-lots, that is the rich, and the have-nots, that is the poor. As you can find out from the Gini index, people who are familiar with these statistical methods. 8 richest people in the world owns as much global wealth as 3.5 billion poorest global citizens. The richest 1% people owns as much wealth as 42% of the global wealth, whereas the 80% poorest people of the world hardly have any, just about 6% of the global wealth. If you take a small plane load of 300 richest people, then their combined wealth will be more than the population of India, China, US, and Brazil. The story was not the same always. 200 years back, the rich countries are only 3 times richer than the poorer countries. But by the time the colonial rule ended, that is by about 1960, they have already grown richer by 35 times. And today, they are 80 times richer than the poorer countries. So you can imagine how much turmoil, because the people who lose their jobs are very young people. So they are not going to unleash or dissipate their anger and hunger into the sea. They are going to unleash it into the society, and where we have the leaders, and this theory of transformational leadership says that at every level of society, people will have to give leadership. And we should help our own leaders to see that we also lead in a way that we can combinedly tackle these problems. And the third and the most important reason why I think that we will need transformation leaders is the impact of greenhouse gas, global warming, and climate change. The environmental degradation because of the excessive use of fossil fuels. Unfortunately, I have been part of this oil industry for the last 40 years. But because of excessive use of fossil fuels and our lifestyle would create I have been just told that I should be concise, so obviously I will not give the reasons all that much. Maybe I will just finish by saying that what is this transformation leadership about? This transformation leadership is all about creating results on the things you deeply care about, in the areas you are deeply dissatisfied about. Transformation leadership is all about creating results in an environment of ambiguity, uncertainty, complexity, and change. Transformation leadership is all about creating results with commitment, clarity, and competence.
in transformation leadership, as management guru Leslie has said, she said that here you have to lead yourself and invite others to join in so that all of us together can lead, even from the bottom rung, to tackle the emerging problems of the future. Thank you, ladies and gentlemen. Thank you for your kind attention. Thank you. Thank you very much, sir, for your valuable speech. And ladies and gentlemen, on this beautiful moment today here with us, eminent entrepreneur and director of SRD Group, Mr. Anupam Deka. So I would like to call Mr. Deka for delivering his speech. Respected Chief Guest, Sri Sarvananda Sonowalji, the Vice Chancellor of Gauhati University, Professor Pratap Jyoti Handikji, and many other dignitaries in the dais. Since the time is not allowing us, already it's late, so I'll take a very short speech, especially for the students. It was possible for me to reach this place today and meet all these dignitaries here and professors and the students and the staff of this university there, because my failure was not final. My failure was not final, and that is why I am here, and my success has no ending. So when I come next time here, I'll come with more success stories. But just for the students, I would like to share what I have found in my life during this journey of my life. You know, as I said that success has no ends, and failure is not final. Many times a life gives you odd times, and we have faced those in my life, in our family. Only the thing that you need is that you need to balance your life. And how do you balance your life? The students sitting there, if they say that, whether my life will be successful or not, I don't know, or what I am doing, it is a failure to me, then there is some problem with you guys. What you need to do is that, a very simple thing which I learned in my life, I would like to share with everyone here. Every one of us here, we carry two bulls in our head, in our mind, two bulls. And when you make these two bulls fight every day, one bull wins and the other loses. Very simple. Why one wins? The one wins because you take care of him, you feed him well, you do proper nursing to that bull. Likewise, as a human being, these two bulls are positivity and negativity. You love more with your positivity, with your patience, with your hard work. You see that your mind will inculcate many more new things every day. So basically, I will not take long. This is a short introduction. In just 2 minutes, sir. As I always say this because
I want to inspire your students, sir. The man who is standing here today is not the man who was there in this world 25 years back. You have seen poor people, middle class people, rich people. Our family once upon a time was so poor that my father, when he wants to feed his family in the daytime, it was difficult for him to prepare the foods, to bring the foods for the night time. And that's how a small family started a business by the name called Repose. And today I was very delighted to meet the Union Minister, especially, Singh sir and Vice Chancellor, and most importantly, Bhupati Das sir. We were traveling together few years back, 8-9 years back, and he used to ask me a lot of things. It was in Spain, if I remember. So at that time, he used to ask me that how much people do you employ? I told him that close to 900 people we have employed when I met him. So you'll be happy to know that today our team crossed 4,000 people. So this was all about the journey. In the times to come, definitely I'll come again because Gauhati University is very close to my heart. I can never say no to Gauhati University. And in case you, the students, you want to know, learn more about your coming days, your ventures, please, I welcome you all. Anytime, you can take my phone number from your Professor Panchanan Burman, who was back of me for last 1 week because I was not in the state. And thank you so much, sir. And thank you, everyone. Thank you, the students. Sir, thank you very much for listening to me. And with this, I end my speech. Good day to all, you all. Thank you. Thank you very much, sir, for sharing your inspiring words. উপস্থিত সুধীবেন্দ্ৰ, এবাৰ আমি বিশ্ববিদ্যালয়ৰ স্মৃতি গ্ৰন্থ হাউড দ্য মাৰ্চেণ্টৰ শুভ উন্মোচনৰ বাবে আগবাঢ়িছোঁ, যাৰ প্ৰত্যেক খিলা পৃষ্ঠাত সন্নিৱিষ্ট আছে কৃষ্ণচূড়া দেশৰ ৭৫ বছৰীয়া বৰ্ণিল যাত্ৰাৰ বহু স্মৃতি, বহু ৰোমন্থন। এই উন্মোচনী কাৰ্যসূচীটোৰ বাবে আমি মঞ্চলৈ আন্তৰিক স্বাগতম জনাইছোঁ স্মৃতি গ্ৰন্থখনিৰ মুখ্য সম্পাদক শ্ৰী পঞ্চানন বৰ্মন ডাঙৰীয়া আৰু মহাৰাজত জয়ন্তী উদযাপন সমিতিৰ সাধাৰণ সম্পাদক সুদীপ্ত নাৰায়ণ ভৰদ্বাজক আমি স্বাগতম জনাইছোঁ। আৰু মাননীয় মন্ত্ৰী মহোদয়ে স্মৃতি গ্ৰন্থ হাউড দ্য মাৰ্চেণ্টৰ শুভ উন্মোচন কৰিব। সকলোকে এজাৰি উষ্ম হাত চাপৰি দিবলৈ অনুৰোধ জনাইছোঁ। এয়া শুভ উন্মোচন হৈছে স্মৃতি গ্ৰন্থ হাউড দ্য মাৰ্চেণ্ট। সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই স্মৃতি গ্ৰন্থখনিৰ মুখ্য সম্পাদক শ্ৰী পঞ্চানন বৰ্মন ডাঙৰীয়াক চমুকৈ তেখেতৰ বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। মঞ্চত উপবিষ্ট সমূহ সুধী সমাজ আৰু আমন্ত্ৰিত অভ্যাগতক মোৰ সেৱা যাচিছোঁ। যোৱা ২৭ নৱেম্বৰৰ পৰা আমি স্মৃতিগ্ৰন্থৰ কাম আৰম্ভ কৰিছিলোঁ। অতি কম সময়ৰ ভিতৰতে এই স্মৃতিগ্ৰন্থৰ কামখিনি কৰিবলগীয়া হৈছে, যথেষ্ট ভুল ভ্ৰান্তি হৈছে, তাৰ বাবে সকলোৰে ওচৰত মাৰ্জনা বিচাৰিছিলোঁ। স্মৃতিগ্ৰন্থখনত এডিটৰিয়েল বৰ্ডৰ থকা মেম্বাৰখিনিৰ নাম মই মাতি দিবলৈ ওলাইছোঁ।
এডভাইজাৰ হিচাপে আছিল আমাৰ শ্ৰদ্ধাৰ প্ৰফেচাৰ দেৱদাস ভৰালী ছাৰ, প্ৰফেচাৰ সুজিত চিকিদাৰ ছাৰ, প্ৰফেচাৰ নিখিল ভূষণ দে ছাৰ, প্ৰফেচাৰ বিজন বিহাৰী দাম ছাৰ, প্ৰফেচাৰ নয়ন বৰুৱা ছাৰ, প্ৰফেচাৰ হেমচন্দ্ৰ গৌতম ছাৰ, প্ৰফেচাৰ অমৃতপাল সিং ছাৰ। স্মৃতিগ্ৰন্থখনৰ প্ৰেচিডেণ্টৰ দায়িত্বত আছিল, সভাপতিৰ দায়িত্বত আছিল শ্ৰদ্ধাৰ প্ৰফেচাৰ ভাস্কৰজ্যোতি বৰা ছাৰ। উপসভাপতিৰ দায়িত্বত আছিল প্ৰফেচাৰ অপৰাজিতা বৰকটকী বাইদেউ, প্ৰফেচাৰ প্ৰশান্ত শৰ্মা ছাৰ, প্ৰফেচাৰ সন্তোষ কুমাৰ মহাপাত্ৰ ছাৰ। মুখ্য সম্পাদকৰ দায়িত্ব এই আভাজনে পালন কৰিছিল। আমাৰ এই স্মৃতিগ্ৰন্থখনত 3জন সম্পাদকৰ দায়িত্ব দিয়া হৈছিল, ডক্টৰ গোলাম ওমৰ আহমেদ, বুলবুল চহৰীয়া আৰু উপাসনা বৰপূজাৰী। আমি টিচাৰ্ছ মেম্বাৰো ৰাখিছিলোঁ এডিটৰিয়েল বৰ্ডখনত। এডিটৰিয়েল বৰ্ডত থকা টিচাৰ্ছ মেম্বাৰখিনি হৈছে ডক্টৰ অংগনা বৰা, ডক্টৰ তিলক চন্দ্ৰ দাস, ডক্টৰ সুপৰ্ণা ঘোষ, ডক্টৰ সপ্তদীপা চান্দিল্য, মিষ্টাৰ গৌৰৱ জ্যোতি কলিতা। সম্পাদকীয় সমিতিত থকা মেম্বাৰখিনি হৈছে শ্ৰদ্ধাৰ ডক্টৰ ফটিক চন্দ্ৰ কলিতা, ডক্টৰ সুমিত অষ্টিদাৰ, ডক্টৰ জয়জিৎ চাইনাল, ডক্টৰ ৰাজেশ দেৱ বৰ্মন, ডক্টৰ ৰেশমা তিৱাৰী, ডক্টৰ শান্তিকা তিমুংপি, ডক্টৰ মল্লিকা দাস, ডক্টৰ বনশ্ৰী ভূঞা, ডক্টৰ সৌৰভী বৰঠাকুৰ, ডক্টৰ শোভন সেন, ডক্টৰ চন্দ্ৰপ্ৰভা ভোৰা, মিছেছ অলিম্পিয়া বৰদলৈ, মিছ উজ্জীৱিতা ফুকন, মিষ্টাৰ শুভ কুমাৰ দাস, মিষ্টাৰ বৰ্ষা কলিতা, মিছ স্নেহা সাহা। গোটেই গ্ৰন্থখনৰ বেটুপাতৰ কাম কৰিছিল আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ বুলবুল চহৰীয়াই। মেগাজিনখনৰ পূৰ্বায়ন প্ৰকাশনে প্ৰকাশন কৰি উলিয়াইছে। এইখন 413 পৃষ্ঠাৰ এক কলেবৰ হৈছে। গোটেই মেগাজিনখনৰ কেলিগ্ৰাফি কৰিছিল জিন্তু জংকি শৰ্মা। গোটেই মেগাজিনখনত 81টা প্ৰবন্ধ আছে। বিভিন্ন ক্ষেত্ৰৰ পৰা আমি এডভাৰটাইজমেণ্টবিলাক সংগ্ৰহ কৰিছিলোঁ। অতি কম সময়ৰ ভিতৰত কৰিছোঁ, তাৰ বাবে যথেষ্ট ভুল ত্ৰুটি আছে, তাৰ বাবে আমি পুনৰবাৰ মাৰ্জনা বিচাৰিছোঁ। আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষ, প্লেটিনাম জুবলি চেলিব্ৰেশ্যন কমিটি, গোটেই গুৱাহাটী বিশ্ববিদ্যালয় বাণিজ্য বিভাগৰ সমূহ সদস্যকে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ওপৰতে এই গুৰু দায়িত্ব ন্যস্ত কৰাৰ বাবে। সদৌ শেষত সকলোৰে মংগল কামনা কৰি মই মোৰ বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ। জয় হিন্দ। আমি পঞ্চানন বৰ্মন ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। উপস্থিত সুধীবৃন্দ, আমি অতপৰে অপেক্ষা কৰি থকা বিশেষ মুহূৰ্তটিত আহি উপস্থিত হৈছোহি। যাৰ গুৰুগম্ভীৰ ব্যক্তিত্ব তথা সাৰগৰ্ভ বক্তব্যই সাধাৰণ জনতা তথা যুৱ প্ৰজন্মক অনুপ্ৰাণিত কৰে। হয়, এই পবিত্ৰ ক্ষণত আমি বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। যুগান্তকাৰী চিন্তন মনন, সুদক্ষ কাৰ্যপন্থাৰে সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে এগৰাকী বিচক্ষণ নেতা হিচাপে যশস্যা লাভ কৰা আমাৰ সকলোৰে শ্ৰদ্ধাৰ মাননীয় কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল মহোদয়ক তেখেতৰ বহুমূলীয়া বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। আৰু এই পবিত্ৰ ক্ষণত উপস্থিত সমূহ সুধীবৃন্দৰ পৰা এজাউৰি উষ্ম হাতচাপৰি বিচাৰিছোঁ। নমস্কাৰ। গুৱাহাটী বিশ্ববিদ্যালয় বাণিজ্য বিভাগে আয়োজন কৰা এই মহাৰজত জয়ন্তী উপলক্ষে আয়োজিত মুকলি সভাৰ বিশিষ্ট অতিথি
গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰম শ্ৰদ্ধাৰ উপাচাৰ্য অধ্যাপক প্ৰতাপজ্যোতি হান্দিগৈ ডাঙৰীয়া, এই জয়ন্তীৰ অভ্যৰ্থনা সমিতিৰ মাননীয় সভাপতি অধ্যাপক নয়ন বৰুৱা ডাঙৰীয়া, বাণিজ্য বিভাগৰ মুৰব্বী অধ্যাপক অমৃতপাল সিং ডাঙৰীয়া, অধ্যাপক দেৱদাস ভৰালী ডাঙৰীয়া, গভৰ্ণিং বডিৰ অধ্যক্ষ ডক্টৰ ভূপতি কুমাৰ দাস ডাঙৰীয়া, SRD গ্ৰুপৰ সঞ্চালক সফল ব্যৱসায়ী অনুপম ডেকা ডাঙৰীয়া, অনুষ্ঠানত উপস্থিত থকা লক্ষ্য কোঁৱৰ ডাঙৰীয়া, সৈয়দ মমিনুল আৱাল ডাঙৰীয়া, পৰম শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল, প্ৰাক্তন বিশিষ্ট ছাত্ৰ ছাত্ৰীসকল আৰু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল, উপস্থিত শুভাকাংক্ষী ৰাইজ আৰু সাংবাদিক বন্ধুসকল, জয় জয়তী আজি শুভক্ষণত সমবেত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয় বাণিজ্য বিভাগক মই আন্তৰিকতাৰে অভিনন্দন জনাইছোঁ। আপোনালোকে মহাৰাজত জয়ন্তী অনুষ্ঠানটো সুন্দৰভাৱে আয়োজন কৰিছে আৰু প্ৰাক্তনৰ বৰ্তমান ছাত্ৰ ছাত্ৰীসকলৰ মাজত মত বিনিময় আয়োজন কৰি অন্তৰংগ আলাপ ইয়াত সুন্দৰভাৱে গঢ় দিছে। গতিকে মই ভাবোঁ এই অনুষ্ঠানটোৱে পুনৰ বাণিজ্য বিভাগটোক সজীৱ আৰু সক্ৰিয় কৰি তুলিছে। এই অনুষ্ঠানত উপস্থিত থাকি মোৰ ভাল লাগিছে এইবাবে, কাৰণ মই এইখন বিশ্ববিদ্যালয়তে অধ্যয়ন কৰাৰ সুযোগ লাভ কৰিছিলোঁ আৰু বহু স্মৃতি জড়িত হৈ আছে। কৃষ্ণচূড়াৰ কথা আপোনালোকে উল্লেখ কৰি অনুষ্ঠানটো আয়োজন কৰাৰ বাবে মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ, কাৰণ প্ৰকৃতিৰ সৈতে মানৱ সমাজৰ যদি সম্বন্ধ নিবিড় হয়, আমি যদি প্ৰতিগৰাকী মানুহে যদি প্ৰকৃতিক ভাল পোৱাৰ প্ৰৱণতা বৃদ্ধি কৰোঁ জীৱন যাত্ৰাত, নিশ্চিতভাৱে আমাৰ জীৱন সুন্দৰ হৈ থাকিব। প্ৰকৃতি প্ৰেমী হিচাপে আমি জীৱন নিৰ্বাহ কৰাৰ বাবে সংকল্পবদ্ধ হোৱা উচিত। কৃষ্ণচূড়া ৰাধাচূড়াৰ সেই সৌন্দৰ্যই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ঐতিহ্য বহন কৰিছে আৰু আজি আৰম্ভণিতে ভূপেন্দাৰ গীতেৰে সকলোকে মই ভাবোঁ যে মুগ্ধ কৰি তুলিছে। জিলিকাব লুইতৰে পাৰ। মই পৰম শ্ৰদ্ধাৰ উপাচাৰ্য ডাঙৰীয়াক কৈছোঁ, আপোনালোকে এই গীতটোৰ ওপৰতে আধাৰিত এটা অনুষ্ঠান কৰক। এই গীতটো সাধাৰণ গীত নহয়, এইটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিজন। সেই সময়তে তেখেতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যাত্ৰা কলৈকে যাব সেই কথা গীতৰ মাজেৰে থিৰাং কৰিছিল। ইমান সুন্দৰ ভাষা, ইমান সুন্দৰ শব্দ, ইমান সুন্দৰ সুৰ আৰু ইমান সুন্দৰ দূৰদৰ্শী চিন্তা। গতিকে মই ভাবোঁ এই গীতৰ মাজেৰে উত্তৰ পূৰ্বাঞ্চলৰ যিমান সংখ্যক শিক্ষানুষ্ঠান আছে তেখেতসকলৰ মাজত এটা সাংস্কৃতিক শক্তিশালী চেতনা জগাই তুলি শৈক্ষিক বাতাবৰণে কেনেধৰণে এখন মানৱ সমাজ সৰ্বাংগ সুন্দৰ কৰি তুলিব পাৰে। আৰু গীতৰ মাজত কথাটো এনেধৰণেও আছে, সমাজে আঁকোৱালি ল'বা মহান মানৱতাক। এইবিলাক শব্দ বাক্যই মানুহৰ জীৱনত স্থায়ীভাৱে প্ৰভাৱ বিস্তাৰ কৰে, মূল্যবোধ গঢ় দিয়ে, চিন্তা
সঠিক হয়, সুন্দৰ হয়, ইতিবাচক দৃষ্টিভংগীৰে মানুহে নিজৰ জীৱনটোক, সমাজখনক, দেশখনক সজাই তোলাৰ সংকল্পবদ্ধ হয়। গতিকে মই আজি অনুৰোধ জনাইছোঁ, সুযোগ পাওঁতে আপোনালোকে বহুত কথা মোৰ বিষয়ে কৈছে, ইমান মই নহয় দেই, ইমান যোগ্যতা মোৰ নাই। আজি যিটো পৰিচয় পাইছোঁ, এই পৰিচয় লৈ পেলাই আপোনালোকৰ সন্মুখত মনৰ কথা ব্যক্ত কৰাৰ যিখিনি সুযোগ পাইছোঁ, ইয়াৰ অন্তৰালত আপোনালোকৰ উল্লেখযোগ্য অৱদান আছে। কোনো ব্যক্তিয়ে নিজেই কিবা এটা হ'ব নোৱাৰে। সেই ব্যক্তিৰ পাছত সকলো সময়তে থাকিব লাগিব মাতৃ পিতৃৰ আদিগুৰুৰ আশীৰ্বাদ, শিক্ষাগুৰু, দীক্ষাগুৰুৰ কৃপাদৃষ্টি আৰু সমাজৰ সহযোগিতা, শুভকামনা। তেতিয়াহে ব্যক্তিগৰাকীয়ে কিবা এটা সমাজত কাম কৰাৰ এটা পৰিচয় পায়। গতিকে মই ভাবোঁ যে আজি যদি মই কেন্দ্ৰীয় মন্ত্ৰী হিচাপে আজি ইয়াত থিয় হৈছোঁ, ইয়াৰ অন্তৰালত আপোনালোকৰ উল্লেখযোগ্য অৱদান আছে, মৰম চেনেহ, শুভকামনা আছে। আৰম্ভণিতে মই দুটিমান কথা বাণিজ্য বিভাগক লৈ পেলাই ক'ব বিচাৰিছোঁ। আমাৰ মনলৈ আহিলে ভাবি থাকোঁতে যে আমি সাধাৰণতে ভাৰত চৰকাৰে ইণ্টাৰ মিনিষ্ট্ৰিয়েল কনচালটেশ্যন কৰোঁ যিকোনো এটা বিষয়। কোনোবা এটা বিভাগৰ মন্ত্ৰালয় হ'ব পাৰে বিষয়টো, কিন্তু বেলেগ বেলেগ মন্ত্ৰালয়ক সেই বিষয়টোক লৈ চিন্তা চৰ্চা কৰি অভিমত ব্যক্ত কৰে। তেতিয়া সিদ্ধান্তটো শুদ্ধ হয়, সঠিক হয়। তাত যদি কিবা ত্ৰুটি বিচ্যুতি থাকে আৰম্ভণিতে, তাক সকলোৱে মিলি পুনাই লয়। পাৰফেকশ্যন এটেইন কৰাৰ মই ভাবোঁ এইটো এটা উত্তম গণতান্ত্ৰিক পদ্ধতি, প্ৰক্ৰিয়া। ঠিক তেনেধৰণে বিশ্ববিদ্যালয়বিলাকতো বাণিজ্য বিভাগে যিমান সংখ্যক আমাৰ বাণিজ্য বিভাগ আছে, কাৰণ গুৱাহাটী বিশ্ববিদ্যালয় উত্তৰ পূৰ্বাঞ্চলৰ গাৰ্জেন হিচাপে ভূমিকাটো পালন কৰিবই লাগিব। আটাইতকৈ পুৰণি 1948 ইমান দীঘলীয়া যাত্ৰা সফলতাৰে অতিক্ৰম কৰা এইখন বিশ্ববিদ্যালয়ে অন্যান্য নতুনকৈ জন্ম লাভ কৰা কম বয়সৰ শিক্ষানুষ্ঠানবিলাকক প্ৰাণ দিব লাগিব, শক্তি দিব লাগিব, দিশা পৰামৰ্শ দিব লাগিব। গতিকে মই সেইটো এটা অনুৰোধ থাকিল যে বাণিজ্য বিভাগৰ তৰফৰ পৰা যিমান বাণিজ্য বিভাগ আছে উত্তৰ পূৰ্বাঞ্চলৰ বুকুত, তেখেতসকলক লৈ আপোনালোকে মত বিনিময় কৰক। আৰু লগতে বাণিজ্য বিভাগ হওক, কলা হওক, বিজ্ঞান হওক, অন্যান্য বিভিন্ন বিভাগবিলাক আছে, সকলোৰে মাজত ইণ্টাৰ ডিপাৰ্টমেণ্টেল কনচালটেশ্যন হওক। আমি বিশ্ববিদ্যালয় ক'লৈ কেনেধৰণে গতি কৰিম, ইয়াৰ পৰিকল্পনাৰ বাবে সকলোৱে মিলিত প্ৰচেষ্টাৰে আপোনালোকে শক্তিশালী পদক্ষেপ গ্ৰহণ কৰক। মই ভাবোঁ ইয়াত কেইবাটাও দিশত আমি লাভৱান হ'ম। একটো ইণ্টাৰ ডিপাৰ্টমেণ্টেল ৰেচপেক্টেবিলিটি, ইণ্টাৰ ডিপাৰ্টমেণ্টেল আণ্ডাৰষ্টেণ্ডিং, আৰু আটাইতকৈ ডাঙৰ কথা হৈছে ইণ্টিগ্ৰেটেড এফৰ্ট। আমি একেলগে মিলি কাম কৰিম। মই এই কথাষাৰ এইকাৰণে কৈছোঁ, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কিছুদিনৰ আগতে আপোনালোকে চাইছে, বাণিজ্য বিভাগে মই ভাবোঁ এইবিলাক কথা নিশ্চিতভাৱে গভীৰভাৱে অধ্যয়ন কৰিছে। PM গতি শক্তি নেশ্যনেল মাষ্টাৰ প্লান, মাল্টি মডেল কানেক্টিভিটি। পূৰ্বতে ভাৰতবৰ্ষৰ প্লেনিং কমিশ্যনে হওক, তেখেতসকলে এইবিলাক কথা ভবা নাছিল। ফলত কি হয়, প্ৰতিটো বিভাগে বা মন্ত্ৰালয়ে বেলেগে বেলেগে পৰিকল্পনা প্ৰস্তুত কৰিছিল, আঁচনি প্ৰস্তুত কৰিছিল আৰু কাম কৰিছিল। ফলত বহু ঠাইত কনফ্লিক্ট জোন ডেভেলপ হৈছিল আৰু কামবিলাক ৰৈ গৈছিল। সময়মতে কামটো ৰূপায়ণ কৰাটো অসম্ভৱ আছিল। তাত টাইম, মানি, এনাৰ্জি সকলোবিলাক বিনষ্ট হৈছিল, অপচয় হৈছিল। গতিকে সেইকাৰণে বিজ্ঞানসন্মতভাৱে নীতি আয়োগক এই বিষয়ত বিশেষভাৱে দায়িত্ব অৰ্পণ কৰি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো
ভিজন মতে তেখেতে সিদ্ধান্ত ল'লে যে PM গতি শক্তি নেশ্যনেল মাষ্টাৰ প্লান মাল্টি মডেল কানেক্টিভিটি 18টা মন্ত্ৰালয় একেলগে সম্পূৰ্ণৰূপে গোটাই তেখেতসকলক দায়িত্ব অৰ্পণ কৰা হ'ল তোমালোকে ভাৰতবৰ্ষৰ বুকুত কোনখন ৰাজ্যত কি কাম কৰিবা একেলগে মিলি আলোচনা কৰা যাতে কনফ্লিক্ট জোন ডেভেলপ নহয় এটা কাম গৈ থাকোতে অন্যটা বিভাগে সেই একেখিনি মাটিৰ ওপৰতে অন্যটা প্ৰকল্পৰ কাম আৰম্ভ কৰাৰ লগে লগে ডিপাৰ্টমেণ্ট দুইটাৰ মাজতে কনফ্লিক্ট জোন ডেভেলপ হৈ যায় ফলত জনসাধাৰণে সাফাৰ কৰে ফলত বাজেটৰ ধন অপচয় হয় ফলত সময় নষ্ট হয় আৰু দেশৰ অগ্ৰগতি বিকাশ যাত্ৰা দুৰ্বল হয় গতিকে সেইভাবে আজি সেই পদ্ধতিৰে তেখেতে যিটো প্ৰকল্প আৰম্ভ কৰিলে এই পলিসি আধাৰত এতিয়া দুপে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত ভাৰতবৰ্ষই উল্লেখযোগ্য সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু এই গোটেই প্ৰক্ৰিয়াটোক দৃঢ়তাৰে আগুৱাই নিবৰ বাবে আমাৰ কমাৰ্চ ষ্টুডেণ্টবিলাকে ভালদৰে বুজি পাব নেশ্যনেল লজিষ্টিক পলিসি National logistic policy have been put into place. এই পলিসিটোৰ কাম কি যিকেইটা কনসাৰ্ন মন্ত্ৰালয় আছে মিনিষ্ট্ৰি ফিনান্স মিনিষ্ট্ৰি কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি মিনিষ্ট্ৰি ৰোড হাইৱেজ মিনিষ্ট্ৰি ৰেলৱেজ মিনিষ্ট্ৰি পোৰ্ট শিপিং এই সকলোবিলাক কনসাৰ্ন মিনিষ্ট্ৰি একেলগে মিলি 7টা মন্ত্ৰালয় কোৱা হ'ল যে তোমালোকৰ বিভিন্ন ডাটাবিলাক এভেইলেবল কৰা ইন্টিগ্ৰেট কৰা 30টা সিস্টেম তোমালোকে একটা প্ল্যাটফর্মত ডেভেলপ কৰা এভেইলেবল কৰা যাতে কোনো এজন এক্সপোৰ্টাৰ বা ইম্পোৰ্টাৰ এটা ঠাইৰ পৰা আনটো ঠাইলৈ তেখেতৰ যদি সামগ্ৰীবিলাক ৰপ্তানি কৰিব বিচাৰিছে তেতিয়াহলে একটা প্ল্যাটফর্মতে তেখেতে অনলাইনৰ যোগেদি সকলোবিলাক যাৱতীয় গুটেখিনি নথিপত্ৰ যাতে কম সময়ৰ ভিতৰত পাব পাৰে তাৰ বাবে হি ব্যৱস্থা কৰা ইউলিপ ডেভেলপ কৰা হ'ল ইউনিফাইড লজিষ্টিক ইন্টাৰফেস প্ল্যাটফৰ্ম এতিয়া তাত সকলোবিলাক সিস্টেম উপলব্ধ আছে অৰ্থাৎ আপুনি এতিয়া গুৱাহাটীৰ পৰা কাৰ্গো পঠিয়াব বিচাৰিছে কোনোবা আমেৰিকালৈ পঠিয়াব বিচাৰিছে সেই আমেৰিকালৈ পঠিয়াবৰ কাৰণে কোনোবা এটা পোৰ্টৰ ওচৰলৈ নিব লাগিব পোৰ্টত জাহাজত লোড কৰিব লাগিব গতিকে গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা আপুনি পোৰ্টলৈকে লৈ যাওঁতে যিকেইখন আপোনাক অনুমতি পত্ৰ লাগে পাৰমিশন লাগে সেই গোটেইখিনি আপুনি এটা বিভাগৰ ওচৰলৈ গৈ সেই বিভাগটোক খাতিৰ কৰি পেলাই বহুত সময় অপেক্ষা কৰা আকৌ সেইখন পোৱাৰ পাছত অন্যটা বিভাগলৈ যোৱা কনসাৰ্ন গতিকে কনসাৰ্ন এটা কাৰ্গো আইটেম যদি আপুনি এক্সপোৰ্ট কৰিব লগা হয় যাতে কত বিলম্ব নহয় তাৰ বাবে অনলাইনৰ যোগেদি আপুনি গুটেখিনি অনুজ্ঞাপত্ৰ লাভ কৰি seamless movement of goods and services that is the prime objective behind the formation of national logistic policy seamless movement of commerce to hetuye noy jano seamless movement of goods and services to the right person right place with the right price I believe that's the objective of commerce department so I believe that is how the trading and the commerce are being well governed and conducted with a time frame that is how the principle of ease of doing business has been made possible in the country gotike he distibonge moi kobo bisarisu je amar bibhinno বিভাগ বিলাকৰ মাজত যদি হে সমন্বয়টো থাকে নহলে আমি বিভাগ বিলাকে কি কয় হুকিয়া হুকিয়া আইডেন্টিটিটো ৰাখো মই কলা বিভাগৰ মই ইমান কমাৰ্চৰ লগত কোনো আলাপ আলোচনা নহয় কমাৰ্চ বিভাগ হুকিয়াকে বিজ্ঞান বিভাগ হুকিয়াকে আমি একখন বিশ্ববিদ্যালয়ত থাকিও আমাৰ মাজত মত বিনিময় নহয় কোট কি চলি আছে কাৰণ আমাৰ লক্ষ্য একাটাই যে এইখন দেশত আমি সেৱা কৰিবৰ বাবে শিক্ষা গ্ৰহণ কৰিছো আমাৰ জীৱনটো গঢ়াৰ উপৰিও মানৱ সেৱা কৰাৰ বাবে এই শিক্ষা যাতে কামত আহে তাৰ বাবে আমি শিক্ষা এই পদ্ধতিৰ মাজত শিক্ষা গ্ৰহণ কৰাৰ পদ্ধতিৰ মাজত আমি আত্মনিয়োগ কৰিছো গতিকে সেইভাবে মই ভাবো যে এখন বিশ্ববিদ্যালয়ৰ মাজত ষ্টুডেন্ট টিচাৰ্স এণ্ড
the administrator, I believe, for their better coordination, better support to each other, better understanding, better developing a team spirit, dare to develop this kind of proceeding. This is my humble submission. You please try to think. যদি সম্ভৱ হয় কৰিব পাৰে যাই কি নহওক এতিয়া আজি এখন স্মৃতি গ্ৰন্থ ইয়াত প্ৰকাশ কৰা হ'ল নাম দিয়া হৈছে হাউট দি মাৰ্চেণ্ট বুলি কোৱাৰ লগে লগে মই জাহাজ মন্ত্ৰী হয়নে তাহানিতে পঢ়িছিলোঁ সদাগৰ নহয় তেজীমলা সদাগৰ নহয় পঢ়িছোঁ নহয় আমি সকলোৱে গতিকে জলপথ river system, sea and ocean. পৃথিৱীৰ বুকুত সাগৰ নদী যিমানবিলাক এই সকলোবিলাক মানুহে নিৰ্মাণ কৰা নহয় ঈশ্বৰৰ অৱদান that is the natural connectivity gifted by God for whom for our growth our better living. গতিকে সেই জলপথবিলাক আমি সঠিকভাৱে কেনেধৰণে মানৱ সভ্যতা সংস্কৃতি সামাজিক অৰ্থনৈতিক উন্নয়নৰ বাবে আমি সদ্ব্যৱহাৰ কৰিব লাগে এই ক্ষেত্ৰত কিন্তু আমি বহু বছৰলৈকে এই বিষয়বিলাক ইমান গুৰুত্ব দি আমি আগুৱাই যোৱাৰ প্ৰৱণতা প্ৰদৰ্শন নকৰিলোঁ যাই কি নহওক এতিয়া আপোনালোকে দেখিছে 2000 ভাৰতবৰ্ষৰ বুকুত প্ৰায় 400খন নদী আছে আৰু এফালে গুজৰাটৰ পৰা ৱেষ্ট কোষ্ট আৰু একেবাৰে কনিকেল পাৰ্ট that is called টুটিকোৰিন from Kanyakumari to Bengal এই কোষ্টেল প্ৰায় 7,500 কিলোমিটাৰ দৈৰ্ঘ্যৰ উপকূলীয় অঞ্চল সাগৰ উপকূলীয় অঞ্চল আৰু এই নদীৰ দৈৰ্ঘ্য প্ৰায় 20,500 কিলোমিটাৰ তাকো এই 400খন নহয় 400খন হলে আৰু বেছি হ'ব আমাৰ স্বীকৃতিপ্ৰাপ্ত 111খন ৰাষ্ট্ৰীয় জলপথ নেশ্যনেল ৱাটাৰৱেজ ইয়াৰ দৈৰ্ঘ্য 20,500 কিলোমিটাৰ ইমান সুন্দৰ এটা প্ৰকৃতিয়ে আমাক যাতায়াতৰ ব্যৱস্থা প্ৰদান কৰিলে উপহাৰ দিলে এই যাতায়াতৰ ব্যৱস্থাক যদি আমি অতদিনে সঠিকভাৱে চিন্তা চৰ্চা কৰি ইয়াক যদি ব্যৱহাৰ কৰিলো হয় হয়তো আজি ৰাস্তা পদূলি ৰোডৱেজ আৰু ৰেলৱেজ ইমান ব্যয় কৰিব লগা নহল হয় এটো তাহানিৰ পৰাই মানৱ সভ্যতা উৎপত্তি স্থান ক'ত নদীৰ দাঁতিত আৰু উপকূলীয় অঞ্চলত সাগৰৰ তীৰত হয়নে গতিকে সেই সত্যটোক আমি স্বীকাৰ কৰিবৰ কাৰণে হয়তো কোনোবা এটা মুহূৰ্তত আমি পাহৰি গলো যাই কি নহওক মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই কথাবিলাক তেখেতে অধ্যয়ন কৰিলে গৱেষণা কৰিলে আৰু তেখেতে 2016 চনত এখন ৱাটাৰৱেজ আইন প্ৰণয়ন কৰি পেলাই 2014 লৈকে কেৱল 5খন স্বীকৃতিপ্ৰাপ্ত ৰাষ্ট্ৰীয় জলপথ আছিল ভাৰতবৰ্ষৰ বুকুত 5খনৰ পাছত তেখেতে টেকনো ইকনমিক ফিজিবিলিটি ৰিপৰ্টৰ জৰিয়তে 111খনলৈকে বৃদ্ধি কৰিলে অৰ্থাৎ ভাৰতবৰ্ষৰ বুকুত এতিয়া 111খন স্বীকৃতিপ্ৰাপ্ত ৰাষ্ট্ৰীয় জলপথ আছে এতিয়া এই নদীসমূহৰ যোগেদি বাণিজ্য বেপাৰ বাণিজ্য সাংস্কৃতিক আদান প্ৰদান সামাজিক সমন্বয় আৰু পৰ্যটন এই সকলোবিলাক ক্ষেত্ৰত আমি কেনেধৰণে সদ্ব্যৱহাৰ কৰিব পাৰো ইয়াৰ সঠিক তেখেতে পৰিকল্পনা প্ৰস্তুত কৰিলে যাৰ বাবে তেখেতে সাগৰৰ আৰু নদীৰ দাঁতিত যাতে আন্তঃগাঁথনি অৱস্থা টনকিয়াল হয় তাৰ বাবে তেখেতে সাগৰমালা প্ৰগ্ৰাম হাতত ল'লে সাগৰমালা প্ৰগ্ৰামৰ লক্ষ্য হৈছে সাগৰৰ দাঁতিত থকা বন্দৰসমূহক আধুনিকৰণ কৰা মডাৰ্নাইজেশ্যন মেকানাইজেশ্যন ডিজিটাইজেশ্যন ঠিক সমান্তৰালভাৱে ৰাষ্ট্ৰীয় জলপথসমূহৰ দাঁতিত ফ্লোটিং জেটি
passengers jetty, cargo jetty, and cruise terminal, multimodal terminal, ইত্যাদি আন্তঃগাঁথনি অৱস্থা টনকিয়াল কৰি যাতে আমাৰ জাহাজবিলাক ইয়াত অত্যন্ত সুচলভাৱে তাক চলাচল কৰিব পাৰে আৰু ইয়াৰ বাবে নদীৰ গভীৰতা বৃদ্ধি কৰাৰ যিটো প্ৰয়োজনীয়তা আছিল তাকো ড্ৰেজিং কৰাৰ যোগেদি যাতে নদীৰ ন্যূনতম তাৰ গভীৰতাটো অটুট ৰাখি 1000 মেট্ৰিক টন 2000 মেট্ৰিক টন 5000 মেট্ৰিক টন 10000 মেট্ৰিক টন আৰু সাগৰৰ বন্দৰবিলাকত যাতে ডাঙৰ ডাঙৰ জাহাজ বিদেশৰ পৰা আমদানিকৃত বিভিন্ন সামগ্ৰী 1 লাখ মেট্ৰিক টন 2 লাখ মেট্ৰিক টন 50,000 মেট্ৰিক টন আৰু কোষ্টেল শিপিং অৰ্থাৎ ভাৰতবৰ্ষৰ ভিতৰতে কলকাতাৰ পৰা যদি গুজৰাটলৈ নিব লগা হয় এই সাগৰ উপকূলে দি গৈ পেলাই কোষ্টেল শিপিঙৰ যোগেদি গতিকে এই গোটেই আন্তঃগাঁথনি অৱস্থাটো টনকিয়াল কৰাৰ বাবে তেখেতে আহি প্ৰথম এই কথাবিলাকৰ পোহৰ দিলে পোহৰ দিয়াৰ পাছত যোৱা 8 বছৰ ভিতৰত বাণিজ্য বিভাগ কাৰণে মই কথাখিনি কৈ আছো দেই ইট ইজ অল ৰিলেটেড টু কমাৰ্চ ট্ৰেড এণ্ড কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী গতিকে আজি তাৰিখত আপোনালোকে শুনি ভাল পাব 2014 লৈকে এখন কণ্টেইনাৰ শিপ এখন যদি বন্দৰত আনলোড কৰিব লগা হয় হি বিদেশৰ পৰা কিবা কাৰ্গো লৈ আহিছে from any foreign destination bringing cargo to India and stationing close to the port not getting the license for their entry waiting for how many hours 44 hours unload কৰিবৰ কাৰণে জাহাজখন 44 ঘণ্টা ৰৈ থাকিব লগা হৈছে কিন্তু আমাৰ পোৰ্ট বিলাকত ব্যৱস্থা নাছিল কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ দূৰদৰ্শী নেতৃত্বৰ ফলত আজি 44 ঘণ্টাৰ ঠাইত 26 ঘণ্টাত এখন জাহাজে যদি 50,000 1 লাখ মেট্ৰিক টনৰ যদি কণ্টেইনাৰ লৈ আহিছে তাত আনলোড কৰি 26 ঘণ্টাৰ ভিতৰতে আনলোড কৰি আকৌ লোড কৰি তেওঁ পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ ঢাপলি মেলিব পাৰে এইখিনি সম্ভৱ হৈছে তাত থকা ৰেল মাউণ্টেড ক্ৰেইন মোবাইল হাৰ্বৰ ক্ৰেইন এইবিলাক অত্যন্ত আধুনিকৰণ টেকনলজিক্যাল ইনকৰ্পোৰেশনৰ যোগেদি ইয়াৰ কেপাসিটি বিল্ডিং কৰা হৈছে আৰু পোৰ্ট বিলাকলৈ কানেক্টিভিটি ৰেলৱে কানেক্টিভিটি ৰোড কানেক্টিভিটি অল বিং আৰু পোৰ্টৰ দাঁতিত যাতে ইণ্ডাষ্ট্ৰি সেট কৰিব পাৰে যাতে যিবিলাক এক্সপোৰ্ট অৰিয়েণ্টেড প্ৰডাক্ট আছে আইটেম আছে যিবিলাক ৰপ্তানি কৰিব লাগে আমেৰিকালৈ পঠিয়াব লাগে আফ্ৰিকালৈ পঠিয়াব লাগে ইউৰোপলৈ পঠিয়াব লাগে তাৰ বাবে স্পেচিয়েল ইকনমিক জোন একেবাৰে পোৰ্টৰ দাঁতিতে উদ্যোগ বনোৱা হৈছে পোৰ্ট লেড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন পোৰ্ট লেড কানেক্টিভিটি এনহান্সমেণ্ট পোৰ্ট মডাৰ্নাইজেশ্যন coastal community development and coastal shipping and inland waterways these are the prime objective which has been fulfilled in the last 8 years because of his dynamic leadership and as a result till 2014 the total cargo handling capacity was for the entire government India port we have got 12 major port tate 800 million metric ton per annum aru etia it jumped to 1600 only 8 years time million metric ton per annum that is the enhancement that is the capacity growth and this is how country is benefited aru apnaloke khuni bhal pabo 2021 aru 22 বিত্তীয় বৰ্ষত তেখেতে আমাক এটা লক্ষ্য দিছিল যে তোমালোকে $400 বিলিয়ন মূল্যৰ তোমালোকে এক্সপোৰ্ট কৰিব লাগিব এক বছৰ ভিতৰত এনে ধৰণে কোনো দিনেই পোৰ্ট শিপিং ৱাটাৰৱেজৰ অভিজ্ঞতা নাছিল পূৰ্বতে আৰু গুটিকেটা মন্ত্ৰালয় কাৰণ মিনিষ্ট্ৰি কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিয়ে আমাক কাৰ্গোটো দিব কাষ্টমছে ক্লিয়াৰেন্স দিব ৰেলৱে বা ৰোডৱেৰে বস্তুটো কেৰি কৰিব আৰু আমাৰ পোৰ্টত হেতু লোডিং কৰি প্লাই জাহাজক স্মুথলি আমি বিভিন্ন ঠাইলৈ ধাৱমান হ'বৰ কাৰণে সুবিধা প্ৰদান কৰিম গতিকে সেইখিনি কাম তেখেতৰ নেতৃত্বত আজি এক বছৰ হ'বলৈ 2 মাহ বাকি থাকুতে $413 বিলিয়ন মূল্যৰ আমাৰ এক্সপোৰ্ট সম্ভৱ হ'ল
গতিকে এইখন ভাৰতবৰ্ষৰ যিটো ইকনমিক গ্ৰোথ, এই ইকনমিক গ্ৰোথটো সম্ভৱ হৈছে বিকজ তেখেতে কৈছিল উইদাউট ট্ৰান্সপৰ্টেশ্যন দেয়াৰ কেনট বি ট্ৰান্সফৰ্মেশ্যন। তেখেতে কৈছিল if you want to bring transformation, first you will have to perform, then reform, then transform. And transformation is possible through transportation. যাতায়াত ব্যৱস্থা যদি সুচল নহয়, আজি ধেমাজিৰ আইটেম, আজি নলবাৰী আইটেম, আজি বৰপেটা আইটেম, বা আজি কোকৰাঝাৰ আইটেম, বা আজি শিলচৰ আইটেম, বা আজি কাৰ্বি আংলঙৰ আইটেম, এনি পাৰ্ট যদি আমি ইয়াত উৎপাদিত সামগ্ৰীবিলাক ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত যদি আমি বিভিন্ন বজাৰত বিক্ৰী কৰিব বিচাৰোঁ আৰু সেইবিলাক যদি পৃথিৱীৰ বিভিন্ন ঠাইলৈ তাৰ চাহিদা অনুসৰি আমি যদি সেইবিলাক বজাৰত অধিক মূল্য পোৱাৰ আশাত যদি আমি ৰপ্তানি কৰিব বিচাৰোঁ, তাৰ বাবেতো কানেক্টিভিটি লাগিব, বেটাৰ পলিচি লাগিব। আৰু বেটাৰ পলিচি আজি তেখেতে আনিছে, যিটো পলিচি অতদিনে নাছিল, নেশ্যনেল লজিষ্টিক পলিচি। এতিয়া বেপাৰ বাণিজ্য কৰিবলৈ সহজ হ'ল। আগতে নহ'লে এটা অফিচত গৈ পেলাই 3 মাহৰ পাছত এখন লাইচেঞ্চ পাব, আকৌ এটা অফিচত গ'ল 6 মাহৰ পাছত, এইফালে আপোনাৰ অষ্ট্ৰেলিয়া বা আমেৰিকাত বা ইউৰোপত বা আফ্ৰিকাত আপোনাৰ ক্লায়েণ্ট ৰৈ আছে। যেতিয়া আপোনাৰ দেৰি হৈ গ'ল, তাহাঁতে they will prefer some others party. So this is how in the healthy competitive world we'll have to sustain, we'll have to stand tall and achieve the target. আজি এই অনুষ্ঠানত মই দুটিমান কথা কম। আমাৰ ছাত্ৰ ছাত্ৰীসকল আছেনে নাই বাৰু? আছেনে? বৰ্তমানৰ আগৰতো জ্যেষ্ঠসকল আছে, মই সেৱা জনাইছোঁ। এতিয়া ভৰালী ডাঙৰীয়াই ক'লে তেখেতৰ সতীৰ্থ দুগৰাকীমান আছে, হয়নে? মই আপোনালোকৰ নাম নহয়, এনে ইয়াৰ পৰাই প্ৰণাম জনাইছোঁ দেই, মোৰ সেৱাটো গ্ৰহণ কৰিব। আপোনালোক জ্যেষ্ঠসকল আহি পেলাই আজি কনিষ্ঠসকলক বহুত উৎসাহিত কৰিছে আৰু আপোনালোকে সফল একোগৰাকী ব্যক্তি হিচাপে জীৱনৰ বাটত প্ৰতিষ্ঠা লাভ কৰিছে, স্বীকৃতি বুটলিছে। গতিকে আপোনালোকৰ যিখিনি অৱদান এই শিক্ষানুষ্ঠানৰ প্ৰতি, এইখন ৰাজ্যৰ প্ৰতি, এইখন ৰাষ্ট্ৰৰ প্ৰতি, তাৰ বাবে আপোনালোক সকলোৱে কৃতজ্ঞতাৰ পাত্ৰ। মই আয়ুষ মন্ত্ৰালয়, বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোক এইটো মন্ত্ৰালয় পৰিচালনা কৰাৰ সুযোগ প্ৰদান কৰিছে। আয়ুষ মন্ত্ৰালয় দায়িত্ব লোৱাৰ আগতে ইমান বস্তুটো মই জনা নাছিলোঁ। এই মন্ত্ৰালয়টোৰ ইয়াৰ ভলিউম, ইয়াৰ ডেন্সিটি, ইয়াৰ কাইণ্ড অফ ইম্পৰ্টেঞ্চ, ছিগনিফিকেঞ্চ ইন দ্য গ্ল'বেল হিউমেন ছ'চাইটি। কিন্তু এতিয়া এইটো খুব ভাল লাগিছে, আমাৰ মন্ত্ৰালয়টো সম্পূৰ্ণ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল। প্ৰকৃতি থাকিলেহে প্ৰাণী থাকিব, প্ৰকৃতি থাকিলে প্ৰাণী থাকিব, পানী থাকিলেহে প্ৰাণ থাকিব। প্ৰকৃতি, প্ৰাণী, পানী আৰু প্ৰাণ, আমাৰ গোটেই মন্ত্ৰালয়টো ইয়াৰ ওপৰত নিৰ্ভৰশীল। প্ৰকৃতিৰ বুকুত উৎপাদিত বিভিন্ন গছ গছনি, লতা পাত, শিল, বালি, মাটি, বিভিন্ন প্ৰকৃতিৰ বুকুত উৎপাদিত সামগ্ৰীৰ ওপৰতে বিভিন্ন ধৰণৰ ঔষধি গুণ থকা ইয়াত উদ্ভিদ আছে, বিভিন্ন ধৰণৰ ইয়াত সামগ্ৰী আছে। গতিকে এই পদাৰ্থবিলাক আজি চিনাক্ত কৰি বিজ্ঞানসন্মতভাৱে পৰীক্ষাগাৰত পৰীক্ষা নিৰীক্ষা কৰি তাত থকা গুণবিলাকক চিনাক্তকৰণ কৰা হয় আৰু গুণবিলাক চিনাক্তকৰণ কৰি পেলাই তাৰ পৰা চাইণ্টিফিক এভিডেন্স ডেভেলপ কৰা হয়। আৰু বিজ্ঞানসন্মতভাৱে যেতিয়া এই প্ৰমাণিত হয় যে আমুকজোপা গছৰ পাতত বা কলিটোত বা ফুলত বা ফলটোত বা শিপাত বা বাকলিত যে ঔষধি গুণ আছে, সেইটো লেবৰেটৰীত গৈ পেলাই যেতিয়া বিজ্ঞানসন্মতভাৱে তাৰ গৱেষণা হয়, পৰীক্ষা নিৰীক্ষা হয়, তাৰ পাছত যিটো এভিডেন্স ডেভেলপ হয়, সেই এভিডেন্সৰ ভিত্তিতেই আমাৰ ঔষধবিলাক নিৰ্মাণ কৰা হয়। ভাৰতবৰ্ষৰ বুকুত প্ৰায় 9,000 মান উদ্যোগ আছে আয়ুষ ইণ্ডাষ্ট্ৰীৰ লগত কানেক্টেড। 2014লৈকে এই বিভাগটোৱে স্বীকৃতি বুটলিবলৈ সক্ষম হোৱা নাছিল, যদিও বা এই বিভাগটোৰ বেকগ্ৰাউণ্ডত আছে এটা শক্তিশালী ইতিহাস। 5,000 বছৰ পুৰণি ভাৰতীয় সভ্যতা, সংস্কৃতিৰ আধ্যাত্মিক পৰম্পৰাৰ মূল্যবোধৰ চিনাকিটো হৈছে আয়ুষ।
গতিকে তাহানিতি ঋষিমণিবিলাকে তপস্যাৰ কালত যিবিলাক সত্য পৃথিৱীৰ বুকুত আৱিষ্কাৰ কৰিছিল, যিটো যাক প্ৰাচীন পদ্ধতি চিকিৎসা বিজ্ঞান বুলি পৃথিৱীয়ে মানি লৈছিল, আৰু সেই বিজ্ঞানৰ ভিত্তিতেই মানৱ সমাজ সুস্থ সবল হৈ আছিল, নিৰোগী হৈ আছিল। কিন্তু এই প্ৰকৃতিক আমি মানৱ সমাজে বহু বছৰ অৱহেলা কৰিলোঁ, প্ৰকৃতিৰ ওপৰত ভাবিব নোৱাৰা অত্যাচাৰ কৰিলোঁ। প্ৰকৃতি বহুত ক্ষতিগ্ৰস্ত হ'ল, যাৰ বাবে আজি মানৱ সমাজে নতুন নতুন প্ৰত্যাহ্বান শৰীৰক লৈ সন্মুখীন হৈছে। বিশ্বৰ মানৱ সমাজ সকলোৱে এক লৈ চিন্তিত। কোভিড-19 পেণ্ডেমিকৰ সেই মহামাৰীৰ সময়ত ভয়ানক পৰিস্থিতি বিশ্বৰ বুকুত। কেনেকৈ আমাৰ এই সংক্ৰমণৰ পৰা মানৱ শৰীৰটো কেনেধৰণে নিৰাপদে থাকিব, পৰিত্ৰাণ পাব, এক লৈ বিশ্বৰ সকলো আগশাৰীৰ যিমানবিলাক tallest medical scientists, they were very much worried. আৰু আটাইতকৈ ডেভেলপ নেশ্যন, যিবিলাক ৰাষ্ট্ৰক বিজ্ঞানৰ প্ৰযুক্তিৰ ক্ষেত্ৰত নেতৃত্ব বহন কৰা বুলি বিশ্বই মানি লয়, সেইবিলাক ৰাষ্ট্ৰৰ দুৰৱস্থা দেখি পেলাই মানুহ হতাগ্ৰস্ত হ'ল। কিন্তু সেই সময়ত পৰম শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ 140 কোটি জনগণৰ শৰীৰত নিৰাপত্তা দিবৰ বাবে তাহানিৰ সেই 5000 বছৰ পুৰণি জীৱন পদ্ধতি, প্ৰাচীন চিকিৎসা পদ্ধতি বিজ্ঞান ভাৰতীয় সমাজখনক আঁকোৱালি ল'বৰ বাবে আহ্বান জনালে। আৰু সেই পদ্ধতি অৱলম্বন কৰি জীৱনটোক আগুৱাই নিয়াৰ বাবে তেখেতে সঠিক দিশৰ সন্ধান দিলে। আৰু তেখেতে যিটো ছিষ্টেম ডেভেলপ কৰিলে, ইয়াৰ ফলত ভাৰতীয় সমাজখন ৰক্ষা পৰিল। কিন্তু আমাতকৈ কম জনসংখ্যা থকা বিশ্বৰ আগশাৰী, যাক আমি ডেভেলপ নেশ্যন বুলি কওঁ, সেইবিলাকৰ দুৰৱস্থা, সেইবিলাকৰ পৰিসংখ্যাই এই কথাটো প্ৰমাণ কৰিলে যে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইমান ডাঙৰ এটা পৰিয়াল, 140 কোটি মানুহে বসবাস কৰা এই বৃহৎ পৰিয়ালটোক যেনেতেনে সুস্থ সবল কৰি ৰাখিলে। তেখেতৰ সঠিক সিদ্ধান্ত, ইয়াৰ ফলত আজি আয়ুষ বিভাগটোৱে, আয়ুষ মানে আয়ুৰ্বেদা, সিদ্ধা, ইউনানী, সহাৰিকপা, যোগা, নেচাৰোপেথি এণ্ড হোমিওপেথি, এই পৰিয়ালটোত 7টা সদস্য আছে। গতিকে এই সকলোবিলাক সেই সময়ত মানুহে ব্যৱহাৰ কৰিলে। আশ্বগন্ধা বুলিয়ে কওক, আয়ুষ 64 বুলিয়ে কওক, কাবাচুৰা কুদিনেৰ বুলিয়ে কওক, কেৱল ভাৰতবৰ্ষতেই নহয়, ইউৰোপ হওক, আমেৰিকা হওক, আফ্ৰিকা হওক, বিভিন্ন ৰাষ্ট্ৰৰ এইবিলাক যেতিয়া বিতৰণ কৰিলে, এইবিলাক যেতিয়া মানুহে সেৱন কৰি পেলাই পৰিত্ৰাণ পালে, এচিম্পটমেটিক, মাইল্ড এণ্ড মডাৰেটতে সীমাবদ্ধ হৈ থাকিলে, ক্ৰিটিকেল ষ্টেজলৈ যাবলৈ নিদিলে। আমাৰ বহুত পৰীক্ষাই, ৰিচাৰ্চ পেপাৰ এই কথাটো বিশ্বৰ বুকুত প্ৰমাণ কৰিছে। সেইকাৰণে এতিয়া আয়ুষৰ জনপ্ৰিয়তা বৃদ্ধি হৈছে। 2014লৈকে এটা সাধাৰণ বিভাগ হিচাপে কোনোবা এটা মন্ত্ৰালয় পৰি আছিল, ইয়াৰ কোনো বাজেটো নাছিল, অত্যন্ত দুৰ্বল অৱস্থা আছিল, মানুহে বুজি পোৱা নাছিল ভাৰতবৰ্ষত। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 2014 চনত দায়িত্ব লৈ আয়ুষ ইণ্ডিপেণ্ডেণ্ট মন্ত্ৰালয় গঠন কৰিলে। আৰু এতিয়া কেবিনেট মন্ত্ৰালয় পৰ্যন্ত ইয়াক পদোন্নতি কৰিলে, আৰু বাজেট 6 গুণ বৃদ্ধি কৰিলে, আৰু ৰিচাৰ্চৰ বাবে উল্লেখযোগ্য আৰ্থিক অৱদান আগবঢ়ালে। যাৰ ফলত আজি আয়ুষ বিভাগটোৱে বিশ্বৰ মানৱ সমাজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সমাদৰ বুটলিবলৈ সক্ষম হ'ল। আৰু আপোনালোকে শুনি ভাল পাব, 2014লৈকে আয়ুষ মাৰ্কেটখন কেৱল $30 বিলিয়ন মাজত সীমিত আছিল। এতিয়া ইট ৱেণ্ট আপ টু $23 বিলিয়ন। $23 বিলিয়ন। লুক এট দ্য জাম্প। গতিকে এতিয়া মই সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাওঁ, আপোনালোকৰ প্ৰতি মোৰ জ্যেষ্ঠসকলৰ প্ৰতিও আহ্বান আছে যে আজি আপোনালোকে সকলোৱে জানে ইউএনৰ কিমানকেইটা ইভেণ্ট আছে বছৰটোত, প্ৰায় 100তকৈ অধিক আছে, বিভিন্ন ইউএন ইভেণ্টবিলাক আছে। এই গোটেই ইউএন ইভেণ্টৰবিলাক ভিতৰত আটাইতকৈ যি জনপ্ৰিয়, সৰ্বতোতকৈ শক্তিশালী, বিশ্বৰ সকলো সমাজে যিটো ইভেণ্টক অত্যন্ত নিষ্ঠাৰে পালন কৰে, সেই ইভেণ্টৰ নাম হৈছে ইণ্টাৰনেশ্যনেল ডে অফ য়োগা। ইণ্টাৰনেশ্যনেল ডে অফ য়োগা আৰম্ভ হোৱা বেছি দিন হোৱা নাই। ইউএনত যেতিয়া জেনেৰেল এছেম্বলিত প্ৰস্তাৱ দিছিলে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই, বিশ্বৰ মানৱ সমাজে তাক স্বীকাৰ কৰিলে। তাৰ পাছত 8 এডিশ্যনলৈকে হ'ল। 8 এডিশ্যনত আপোনালোকে শুনি ভাল পাব। এই লাষ্ট 21 জুন তাৰিখে যিটো হ'ল বিশ্বজুৰি, আমি
আমাৰ মন্ত্ৰালয়ৰ দায়িত্ব আছিল নডাল মনিষ্ট্ৰী হিচাপে, কিন্তু হোল গভৰ্ণমেণ্ট এপ্ৰ'চ আছিল, সকলো মন্ত্ৰালয় জড়িত হৈছিল, ভাৰতবৰ্ষৰ সমাজ জীৱন সম্পূৰ্ণৰূপে ইয়াত আন্তৰিকতাৰে জড়িত হৈছিল। আৰু তেখেতৰ পৰিকল্পনাৰ ভিত্তিতে আমি গাৰ্জিয়ান ট্ৰেইনিং ডেভেলপ কৰিছিলোঁ। গাৰ্জিয়ান ট্ৰেইনিং মানে সূৰ্যটো প্ৰথম য'ত উদয় হ'ব তাত প্ৰথম হ'ব। ফিজি আইলেণ্ড, অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডত যেতিয়া পুৱা 6:30 বজাত সূৰ্যটো উদয় হ'ব, তেতিয়া ভাৰতবৰ্ষৰ সময় হ'ব নিশা 3টা বাজিব, আৰ্লি মৰ্ণিং। আৰু তেনেধৰণে 89 কাণ্ট্ৰি আৰু UN একেলগে সূৰ্য য'ত য'ত উদয় হৈ গৈ আছে তাতেই য়োগা হৈছে। গৈ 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 লাষ্টত শেষত ৰাতি যেতিয়া ভাৰতবৰ্ষত 10টা বাজিছে, টৰন্টো, কানাডা আৰু ছেন ফ্ৰান্সিস্কো, আমেৰিকা, তাত পুৱা 6:30 বাজিছে, তাতো য়োগা হৈছে। এণ্ড সৰ্বমুঠ 193খন দেশে এই য়োগা ডেত অংশগ্ৰহণ কৰিলে। আৰু সৰ্বমুঠ মানুহৰ সংখ্যা হ'ল 125 কোটি। 125 কোটি মানুহে একেদিনত য়োগা কৰিছে। কাৰণ য়োগ ছায়েন্সটোৰ সন্দৰ্ভত এতিয়া মানুহ অৱগত হৈছে। বিশ্বৰ অধিকসংখ্যক দেশে এতিয়া আমাৰ ওচৰলৈ আহিছে, আগুৱাই আহিছে। দুদিনমানৰ আগতে কানাডাৰ পৰা আহিছিল, তেখেতসকলে MOU কৰিব বিচাৰিছে। কানাডিয়ান এছেম্বলিত তেখেতসকলে এইটো আনিব বিচাৰিছে। তেখেতে কৈছে ৰেগুলেশ্যন আমি ফ্ৰেমৱৰ্কটো ডেভেলপ কৰিবৰ কাৰণে আপোনালোকৰ ইণ্টেলিজেঞ্চ লাগে, আমাক আপোনালোকৰ সহায় লাগে। So this is how the global society is now being well connected with the science of yoga. Yoga is an ancient science. It's a science of body, science of mind, science of soul, and science of life. আৰু ইয়াত এটা saying আছে, Yog for Nirug. Whoever practice yoga নকয়, একচুৱেলি যোগ কয় এইটো, কিন্তু আজি এতিয়া টাৰ্মিনলজিটো গ্ল'বেলি মানুহবিলাকে চবেই য়োগাটো কমফৰ্টেবল পায়। যোগ ফৰ নিৰোগ, যি ব্যক্তিয়ে দৈনিক যোগ কৰে সি কেতিয়াও ৰোগী হ'ব নোৱাৰে, সদায় নিৰোগী হৈ থাকিব, সুস্থ সবল হৈ থাকিব। তাৰ মানসিকতা সবল হ'ব, তাৰ শৰীৰ সুস্থ হ'ব, আৰু বুদ্ধিমত্তা, জ্ঞান গভীৰতা বৃদ্ধি পাব, আৰু শান্তি বুটলিবলৈ সক্ষম হ'ব। গতিকে সেইখিনি হৈছে যোগ ছায়েন্সৰ সেইখিনি শক্তি নিহিত হৈ আছে। গতিকে মানৱ সমাজে এতিয়া এই বিষয়টোক উপলব্ধি কৰিছে যে এইটো আমাৰ জীৱন পদ্ধতিত অবিচ্ছেদ্য অংগ হিচাপে ইয়াক আমি ইয়াত সংযোজন কৰিব লাগিব। কাৰণ ল অফ ছায়েন্স, প্ৰকৃতিৰ যিখন নিয়মাৱলী, প্ৰকৃতিৰ নিয়মাৱলীৰ মতে যদি আমি জীৱন নিৰ্বাহ কৰোঁ, আমি কেতিয়াও বিপদত নপৰোঁ। কিন্তু সূৰ্যটো উঠে যদি 5:30 বজাত, আমি উঠো 9টা বজাত। আৰু আমি কেতিয়াও জীৱনত আমাৰ 24 ঘণ্টা সময়টো কেনেকৈ সদব্যৱহাৰ কৰিব পাৰি প্ৰকৃতিৰ সৈতে, সেই কথাষাৰ আমি কেতিয়াও চিন্তা নকৰোঁ। বৰ বিশৃংখলতাৰ মাজত আমি ডাঙৰ হওঁ, ফলত শৰীৰটোৱে বহুত কষ্ট পায়। আৰু শৰীৰৰ যিটো বাৰ্তা, শৰীৰে কষ্ট পোৱা বেদনাৰ যিটো বাৰ্তা, আমি সদায় ইয়াক অৱজ্ঞা কৰোঁ। সেইকাৰণে আমাৰ আয়ুষত কোৱা হৈছে, ইয়াৰ ফুড ইজ ইয়াৰ মেডিচিন। আপুনি যিটো খায় সেইটোৱে আপোনাৰ ঔষধ। মই যিটো খাওঁ, আপুনি যিটো খায়, পুৱা গধূলি খাওঁ কাৰ কাৰণে? এই গোটেই ভিতৰত থকা ইন্দ্ৰিয়বিলাক সজীৱ সক্ৰিয় হৈ থাকক, নিৰোগী হৈ থাকক। সেইকাৰণে লেট আছ লিভ উইথ দ্য ল অফ নেচাৰ। হয়তো সেইকাৰণে মহাভাৰতত ভগৱান কৃষ্ণ অৰ্জুনক কৈছিল, প্ৰকৃতি নিয়ম উলংঘন নকৰিবা, মই হি প্ৰকৃতি হওঁ। গতিকে সেইকাৰণে প্ৰকৃতিক ভাল পোৱাৰ প্ৰৱণতা বৃদ্ধি কৰিব লাগিব। সেইকাৰণে মই কৃষ্ণচূড়া আপোনালোকে ইয়াক সংযোজন কৰাৰ কাৰণে মই বহি থাকোঁতে খুব ভাল লাগিছে। প্ৰকৃতি প্ৰেমী হিচাপে আপোনালোকে সকলো ইমান অধ্যয়ন পুষ্ট জ্ঞানী গুণী ইয়াত এখন সমাজ বহি আছে। আপোনালোকক মই এইবিলাক কথা জনাব লাগে, কাৰণ মই ইমান জনা মানুহ নহয়। এইবিলাক আনৰ পৰা 2-এটা কথা বুটলি পেলাই কৈছোঁ। কিন্তু আজি এই প্ৰকৃতিক ভাল পাবৰ বাবে প্ৰতিজন গুৰুৱে, মহান মনীষী আমাক অমৰ বাণী প্ৰদান কৰি গৈছে। আজি প্ৰকৃতিক সদায় গুণানুকীৰ্তন কৰি বিশ্বৰ বহু কবি, সাহিত্যিক, নাট্যকাৰে বিশ্বশ্ৰেষ্ঠ বঁটা পাবলৈ সক্ষম হৈছে।
ৱাটছৱৰ্থে হওক জন কিটছিয়ে হওক আমি দেখিছোঁ ৰঘুনাথ চৌধুৰী হওক নাই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই হওক আমাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই হওক ভূপেন দাই হওক সকলোৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেতো কৈ গৈছে এক বৃক্ষ দহ পুত্ৰ সম এক বৃক্ষ দহ পুত্ৰ সম তাৰমানে কি তাৰমানে মানৱ সমাজক কৈ গৈছে কিমান আদৰ কৰিব লাগিব গছ গছনিক লতা পাত খাল বিল জান জুৰি সাগৰ মহাসাগৰ আকাশ মহাকাশ এই বায়ুমণ্ডল বিশুদ্ধ কৰি ৰখাৰ দায়িত্ব আমাৰ সকলোৰে আছে এই নদীসমূহ পৰিষ্কাৰকৈ ৰখাৰ দায়িত্ব আমাৰ আছে পানীয়ে পৰিৱেশ নিৰ্মাণ কৰে পানী পৰিৱেশ নিৰ্মাণ কৰে ৱাটাৰ বেলেগ ভাষাৰে যদি আপুনি কয় ৱাটাৰ ইজ দ্য উইজডম water is the weather water is the wealth water is the world अब दुनिया जितना चाहते हैं दुनिया को देखना मांगते हैं तो पानी का सहारा लेना होगा जलमार्ग के बिना आप दुनिया को नहीं देख सकते कारण पानीये जितु परिवेश प्रदान करे एनवायरनमेंट इकोलॉजी बायोडाइवर्सिटी क्लाइमेट এই সকলোবিলাক সুন্দৰভাৱে গঢ় দিয়াত পানীৰ উল্লেখযোগ্য অৱদান আছে আমাৰ শৰীৰতে 80% পানী আছে হয়নে পানী নোহোৱাকৈ কোনো গছ গছনি লতা পাত ডাঙৰ হ'ব নোৱাৰে মানুহ জীয়াই থাকিব নোৱাৰে আৰু এই পৃথিৱীখন জীয়াই থাকিব নোৱাৰে এই মাটিকালি মৃত্যুৰ মুখত পৰিব পানীৰ অবিহনে পানীৰ সেই মহত্ব আছে সেইকাৰণে পানী প্ৰদান কৰা নদীসমূহক আমি শ্ৰদ্ধা কৰিব লাগে সেইকাৰণে তাহানিতে আমাৰ ভাৰতবৰ্ষৰ এটা সাংস্কৃতিক প্ৰৱণতা সাংস্কৃতিক পৰম্পৰা আছিল আধ্যাত্মিক পৰম্পৰা আছিল নদীসমূহক মাতৃ জ্ঞান কৰি নমস্কাৰ কৰা আৰু ব্ৰহ্মপুত্ৰ পিতৃ জ্ঞান কৰি শ্ৰদ্ধা জনোৱা গতিকে সেই পৰম্পৰাটোক আমি ঘূৰাই আনিব লাগিব ডেকা শক্তিৰ মাজত উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই ধাৰণাটো এই অনুভূতিটো জগাই তুলিব লাগিব গছ থাকিলেহে মানুহ থাকিব আমাৰ আজু ককাসকলে সবেই কৈ গৈছে নাই হোৱাই গছ থাকিলেহে মানুহ থাকিব এতিয়া বিশ্বৰ সকলো ৰাষ্ট্ৰই এটি কথাত বিশেষভাৱে চিন্তিত যে বিশ্বৰ বুকুত ব্যাপক জলবায়ুৰ পৰিৱৰ্তন হৈছে গোলকীয় উষ্ণতা বৃদ্ধি হৈছে গোলকীয় উষ্ণতা যদি এনেধৰণে বৃদ্ধি হ'ব লগা হয় মোক দুদিনমানৰ আগৰে এগৰাকী ব্যক্তি ইউৰোপ যাত্ৰা কৰি পেলাই মোৰ কোঠালৈ আহিল মানে চেম্বাৰলৈ আহিলে বিশিষ্ট ব্যক্তি আধ্যাত্মিক পুৰুষ तेखते कले सर्वानंद मैंने अद्भुत देखा क्या देखा यूरोप में 42 के बदले 43 तक पहुंच गए और तेखते कले यूरोपत तो मानुह एसी व्यवस्था ना आमार तो एसी सेसी आछे भयंकर अवस्था एबार नॉर्थ अमेरिकात की अवस्था हल गतिके एतिया पृथ्वीर मानव समाजे एतिया बारुকৈ उपलब्धि करिছে जे प्रकृति संरक्षण करिब লাগিব সেই কাৰণে এবাৰ G20 मेन थीम तो दिया है वन अर्थ वन फैमिली वन फ्यूचर वन अर्थ एक ही पृथ्वी एटाई परिवार एटाई फ्यूचर गोलकीय उष्णता बृद्धि हले कोनोबा एखन राष्ट्र निरापदे থাকিব एने कथा हब নোৱাৰে यार प्रभाव विश्वर बुकुत विशेषভাৱে পৰিব एक লৈ এতিয়া माननीय प्रधानमंत्री डांगरिया नेतृत्वत विश्वर সকলো राष्ट्रই এতিয়া क्लाइमेट सेंसर सन्दर्भत जितु चिंता तेखेतসকলে व्यक्त करिছে और प्रतिखन राष्ट्रই नतुन नतुन कार्यसूचीर जोगेदी जाते कार्बन इमिशन 0 पर्यायলৈকে নিব পাৰে नेट 0 70 2070 2070 চনৰ ভিতৰত যাতে आमार नेट जिरो है कार्बन इमिशन जिरो कार्बन इमिशन है সেই কাৰণে এতিয়া ভাৰতবৰ্ষত গ্ৰহণ কৰা হৈছে নেশনেল হাইড্ৰোজেন মিশন আৰু আমাকো দায়িত্ব দিয়া হৈছে গ্ৰীন শিপিং গ্ৰীন পোৰ্ট কালিলৈ গ্ৰীন ৰেলৱে গ্ৰীন ট্ৰেইন গ্ৰীন ট্ৰাক গ্ৰীন বাছ গ্ৰীন ভেহিকল এভৰিৱেৰ গ্ৰীন H2O কেনেকৈ ক্ৰেক কৰি পেলাই हाइड्रोजेन फुएल एमोनिया फुएल इलेक्ट्रोलाइजर व्यवहार करी आधुनिक ध्यान धारणारे एटी हाइड्रोजेन फुएल
ভাৰতবৰ্ষত উল্লেখযোগ্যভাৱে উৎপাদন কৰাৰ সংকল্প গ্ৰহণ কৰিছে। লক্ষ্য হৈছে প্ৰদূষণমুক্ত ভাৰত, প্ৰদূষণমুক্ত পৃথিৱী। কাৰণ one earth, one family, one future. Let us work together. That's the power of vision of our Honorable Prime Minister Narendra Modi ji. গতিকে G20 ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে হৈছে। ভাৰতবৰ্ষৰ অধ্যক্ষতাত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত, আৰু তেখেতে এইবাৰ G20ক এটা বেলেগ মাত্ৰা দিবৰ বাবে সংকল্পবদ্ধ হৈছে। মাত্ৰাটো হ'ল পূৰ্বতে এনেধৰণৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ডাঙৰ ডাঙৰ সভা সমিতিবিলাক ডাঙৰ ডাঙৰ চহৰত কেন্দ্ৰীভূত হয়, বম্বে, দিল্লী, কলকাতা, মাদ্ৰাজ, হায়দৰাবাদ, চণ্ডীগড়, তাত সীমাবদ্ধ হৈ থাকিলে হয়। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে নহয়, এইবাৰ আমি কৰিব লাগিব কি? ব্ৰেণ্ডিং ইণ্ডিয়া, ভোকেল ফৰ লোকেল, ভাৰতবৰ্ষৰ ডাইভাৰ্চিটি অফ আৱাৰ কালচাৰ এক্সিষ্টেঞ্চ, ডাইভাৰ্চিটি অফ আৱাৰ ইউনিটি। So this is how diversity of our community, languages. But even then, we are one. We are one. We'll stand one. Hikarne, ever tekete, 59খন চহৰত 200খন সভা G20 বৈঠক হ'ব। আৰু প্ৰতিখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলকো সুবিধা প্ৰদান কৰা হৈছে। অসমতো প্ৰায় 5খনমান বৈঠক হোৱাৰ কথা আছে। গতিকে ইয়াৰ যোগেদি অসমে কি প্ৰদৰ্শন কৰিব? অসমৰ আমাৰ শিল্প কলাৰ শক্তিটো আমি প্ৰদৰ্শন কৰিম তেখেতসকলৰ সন্মুখত। ভোকেল ফৰ লোকেল, অৰ্থাৎ G20 মানে G20 দেশবিলাকে পৃথিৱীত GDP 80% কণ্ট্ৰিবিউট কৰে। Out of 100%, these 20 countries contribute 80% of world GDP, 70% of world commerce, and 60% of world population. পৃথিৱীত যদি 800 কোটি মানুহ আছে, 60% হলে 480 কোটি মানুহক প্ৰতিনিধিত্ব কৰা এই দেশসমূহে ভাৰতবৰ্ষত এবছৰ জোৰা সভাত উপস্থিত থাকিব। 200খন বৈঠকত অংশগ্ৰহণ কৰিব। বিভিন্ন ক্লাইমেট চেঞ্জৰ পৰা আৰম্ভ কৰি সাষ্টেইনেবল ইকনমি ইত্যাদি ইত্যাদি। টেৰৰিজিমৰ বিৰুদ্ধে সকলো ৰাষ্ট্ৰই কেনেধৰণে আগন্তুক দিনত পদক্ষেপ ল'ব। গতিকে এইটো এটা আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সুবৰ্ণ সুযোগ নহয়। ইট ইজ এ গ্ৰেটেষ্ট লাৰ্ণিং এক্সপিৰিয়েঞ্চ ফৰ দেম, হয়নে? গতিকে সেইকাৰণে মই ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ, বাণিজ্য বিভাগৰ ছাত্ৰ ছাত্ৰী হিচাপে আপোনালোকে এই দিশবিলাক ভালদৰে শিকিব লাগিব। আৰু আমি কাৰণে মই মাননীয় উপাচাৰ্য ডাঙৰীয়াক কৈছোঁ যে যিহেতুকে G20 বৈঠক গুৱাহাটীত হ'ব, গুৱাহাটী বিশ্ববিদ্যালয়ে আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলৰ শিক্ষানুষ্ঠানবিলাকৰ মুৰব্বী। You are the guardian of all the institution that is there in the entire Northeast. I believe we can consider you the torchbearer. You are the face of our academic standard. সেইকাৰণে গুৱাহাটী ইউনিভাৰ্চিটিখন ইমান পৰিষ্কাৰকৈ ৰাখিব লাগিব। পৰিষ্কাৰ পৰিচ্ছন্নতা ঈশ্বৰৰ পৰায়ণতা, স্বচ্ছতা হি সেৱা। গতিকে য'তেই পৰিষ্কাৰ ততেই সংস্কাৰ। গতিকে প্ৰতিটো বিভাগ পৰম শ্ৰদ্ধাৰ মই গুৱাহাটী বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ মাননীয় সভাপতি, সম্পাদক সকলো বিষয়ববী আছে, ছাত্ৰ সমাজৰ উল্লেখযোগ্য প্ৰতিনিধি আছে। মই সকলোকে আহ্বান জনাইছোঁ, ইয়াত ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী, কৰ্মচাৰী আৰু প্ৰশাসন একেলগে মিলি আপোনালোকে ইউনিভাৰ্চিটিখন ইমান পৰিষ্কাৰকৈ ৰাখক। প্ৰতিটো কথা, বাহিৰৰ এম্বিয়েঞ্চবিলাক, ৱালবিলাকৰ পৰা আৰম্ভ কৰি দোকান চোকান কিবা কিবি যদি আছে সকলোকে আহ্বান জনাওক। ইয়াত যিকোনো সময়তে তেখেতসকলে ভিজিট কৰিব, প্ৰতিটো বিভাগ চাব। ওৱান অফ দ্য অল্ডেষ্ট ইনষ্টিটিউট ইন দ্য কাণ্ট্ৰি। It was born in 1948, immediately after independence. अब हम क्या कर रहे हैं? आजादी का अमृत महोत्सव हम मना रहे हैं। अब हम अमृत कालखंड में पहुंच गए। अगली 25 साल के अंदर देश को आत्मनिर्भर भारत बनानी होंगी। इतने बड़े लक्ष्य हमें प्रधानमंत्री जी ने सब भारतीयों को दे रखी है। इसे सबका प्रयास होना चाहिए, सबका कर्तव्य निष्ठापूर्वक निभाना चाहिए। तो इसलिए मैं
আপোনালোকক সকলোকে আহ্বান জনাওঁ, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল, ছাত্ৰ একতা সভা আৰু ইয়াত এমপ্লয়ী এছ'চিয়েশ্যন আৰু প্ৰফেচাৰ এছ'চিয়েশ্যন আছে, সকলোকে মই শ্ৰদ্ধা সহকাৰে আহ্বান জনাইছোঁ যে মাননীয় উপাচাৰ্য মহোদয়ৰ নেতৃত্বত আপোনালোক সকলোৱে এইখিনি নিষ্ঠাৰে গুৱাহাটী বিশ্ববিদ্যালয়খন পৰিষ্কাৰ কৰি পেলাওক। আহিবই তেখেতসকলে চাবলৈ, আৰু ইয়াত চাই পেলাই যাতে তেখেতসকলে ভাল এটা কথা কৈ যায়, কিমান ভাল লাগিব। দিছ ইজ দ্য ৰিপ্ৰেজেণ্টেশ্যন, ভোকেল ফৰ লোকেল, দিছ ইজ দ্য পাৱাৰ অফ দিছ পাৰ্ট অফ দ্য কাণ্ট্ৰি। Why Honorable Prime Minister says that new engine for India's growth is the Northeast. Any का मतलब सिर्फ Northeast नहीं है, new engine for India's growth, modern India. So that's the power stand in the entire Northeastern region, whether it is mineral resources, human resources, cultural resources, civilization resources, spiritual resources, resources of water, resources of forest, all kind of biodiversity that exist in the power of, in the picture of Northeast. That power should be well demonstrated. আমাৰ শিল্পকলা, গামোচাৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি জনগোষ্ঠী নিৰ্মাণ কৰা বস্ত্ৰ, বিভিন্ন ধৰণৰ সামগ্ৰী তেখেতসকলৰ সন্মুখত প্ৰদান কৰিব লাগিব। স্কিল, ট্ৰেডিশ্যনেল স্কিল, দ্য পাৱাৰ অফ আৱাৰ উইজডম এণ্ড স্কিল এণ্ড ইনোভেশ্যন, ইনকিউবেশ্যন, এভৰিথিং নিডছ টু বি ইণ্টিগ্ৰেটেড। বহুত দীঘলীয়া হ'ল নেকি বাৰু? বেয়া নাপাব দেই, আপোনালোকে বেয়া নাপায়, মানে দেৰি হৈছে নেকি বাৰু? দীঘলীয়া হৈছে যদি কৈ দিব দেই। আই উইল জাষ্ট, মই মানে আজি নিজৰ ইউনিভাৰ্চিটিলৈ আহিছোঁতো, ইয়াত মই LLB পঢ়িছিলোঁ, BCJ পঢ়িছিলোঁ। মই তাকে কৈছোঁ, আমাৰ ভৰালী ডাঙৰীয়াক কৈ আছিলোঁ, মই বোলো এবাৰ এখন পেপাৰ মই কম নম্বৰ পাইছিলোঁ, আকৌ মোক ক'লে যে কণ্ট্ৰলাৰলৈ লিখিব লাগিব ৰি এক্সামিনেশ্যনৰ কাৰণে। ৰি এক্সামিনেশ্যন কৰি পেলাই নম্বৰ ভবামতে নম্বৰ পালোঁ। গতিকে বহুত অভিজ্ঞতা আছে। সেই সময়ত কিমান টেনশ্যনত আছিলোঁ, হঠাৎ পেপাৰখনত মই দেখিলোঁ যে মই ফেইলেই কৰিছোঁ। আৰে মইতো ফেইল কৰিব নালাগে, মোৰ আত্মবিশ্বাসে কৈছে যে পেপাৰখনত মই নম্বৰ পাব লাগে, আই এম নট গেটিং জাষ্টিছ। তেতিয়া তেখেতে ক'লে যে তুমি এটা প্ৰক্ৰিয়া আছে, কণ্ট্ৰলাৰলৈ লিখা, আনুষ্ঠানিকভাৱে আবেদন কৰিব লাগিব, সময় লাগিব, নিশ্চিতভাৱে যদি তুমি সঠিকভাৱে লিখিছা জাষ্টিছ পাবা। সঁচাকৈ জাষ্টিছ পালোঁ। দেটছ ৱাই আই এম গ্ৰেটফুল টু গুৱাহাটী ইউনিভাৰ্চিটি। চ' এনিৱে, আজি এই অনুষ্ঠানত মোক আপোনালোকে আমন্ত্ৰণ জনালে, যিখিনি মৰম চেনেহ দিলে, তাৰ বাবে আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। এইখন বিশ্ববিদ্যালয়, মই আকৌ কওঁ, জিলিকাব লুইতৰে পাৰ। এখন জাহাজ আহি আছে। ভূপেন দাৰ সেই গীতক হয়তো এতিয়া একবিংশ শতিকাৰ 2023-ত ইয়াক মূল্যাংকন কৰা হৈছে। এখন জাহাজ, পৃথিৱীৰ লংগেষ্ট ৰিভাৰ ক্ৰুজ ইন দ্য ৱৰ্ল্ড। আপোনালোকে সকলোৱে জানে চি ক্ৰুজ এণ্ড ৰিভাৰ ক্ৰুজ। There are different kind of cruise: luxury cruise, adventurous cruise, expeditious cruise, and budgeted cruise. So, বিভিন্ন ধৰণৰ জাহাজবিলাক বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ভাৰতবৰ্ষলৈ আহে। ইয়াৰ পৰা মিয়ামিলৈ যায়, অষ্ট্ৰেলিয়া যায়, নিউজিলেণ্ড যায়, চাইনা যায়, ইত্যাদি ইত্যাদি। গতিকে ছুইজাৰলেণ্ডৰ 32গৰাকী পৰ্যটকে MV গংগা ভিলাস ভাৰতত নিৰ্মাণ কৰা অত্যাধুনিক যিখন জাহাজ ভেছেল, সেইখন জাহাজত তেখেতসকলে ইতিমধ্যে বানাৰসত যোৱা 23 জানুৱাৰী তাৰিখে দেশৰ পৰম শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ফ্লেগ অফ কৰি তেখেতসকলক শুভেচ্ছা যি প্ৰদান কৰিলে। তাৰ পাছত 51 দিনীয়া দীঘলীয়া যাত্ৰা। 51 দিন এইকাৰণে লাগিব, তেখেতসকলে 50টা স্থানত নামিব, নামি পেলাই তাত ঐতিহ্যমণ্ডিত বিভিন্ন স্থানবিলাক ভ্ৰমণ কৰিব চাইট ছিঙৰ কাৰণে। এনেধৰণে আহি আহি উত্তৰ প্ৰদেশ, বিহাৰ, ঝাৰখণ্ড, ৱেষ্ট বেংগল, তাৰ পাছত আপোনালোকে জানে গংগাখন আহি পেলাই বাংলাদেশত সোমোৱাৰ লগে লগে নাম পদ্মা হৈ যায়। তাৰপিছত তেখেতসকলে কলকাতালৈ আহিব। কলকাতাৰ পৰা আকৌ তেখেতসকলে বাংলাদেশৰ 1100 কিলোমিটাৰ পথ অতিক্ৰম কৰি ধুবুৰী যোগেদি অসমলৈ আহিব, ডিব্ৰুগড়লৈ। গতিকে এই যাত্ৰাটোত অসমতো কেইবাটা ঠাইত তেখেতসকলে নামিব, নামি পেলাই কাজিৰঙাৰ পৰা আৰম্ভ কৰি মা কামাখ্যা দৰ্শন কৰিব। ঠিক তেনেধৰণৰ ঐতিহ্য ক্ষেত্ৰ ধুবুৰীত সেই গুৰুদ্বাৰা ইত্যাদি ইত্যাদি, তেনেধৰণে ডিব্ৰুগড় পাবগৈ। এই মূল দৈৰ্ঘ্য হৈছে এই যাত্ৰাটোৰ 3200 কিলোমিটাৰ, 3200 কিলোমিটাৰ।
আৰু ২৭খন ৰিভাৰ অতিক্ৰম কৰি আহিব গতিকে ব্ৰহ্মপুত্ৰখনো বাংলাদেশত প্ৰৱেশ কৰাৰ লগে লগে নামটো সলনি হয় যমুনা হয় যমুনা পদ্মা তাৰপিছত মেঘনাৰ নাম লৈ বংগোপসাগৰত দুয়ো একেলগে মিলি গুচি যায় ভূপেন দাই ইয়াৰ ওপৰত গীতো গাইছে গতিকে মোৰ ভাল লাগিছে যে আজি ভূপেন দাৰ গীতেৰে আজি ব্ৰহ্মপুত্ৰৰ গুণানুকীৰ্তন বহু গীতত হৈছে গতিকে গংগাৰ ওপৰতো গীত লিখিছে ভূপেন দাই গতিকে সেই গংগাৰ পৰা আজি ৰিভাৰ ক্ৰুজ ইয়ালৈকে আহিছে ইয়াৰ যোগেদি পৰ্যটনৰ দুৱাৰ মুকলি হ'ব আৰু আমাৰ এই ইংৰাজৰ শাসনকালত ব্ৰহ্মপুত্ৰৰ বুকুৱেদি আমদানি ৰপ্তানি সম্ভৱ হৈছিল উত্তৰ পূৰ্বাঞ্চলত অসমত উৎপাদিত সামগ্ৰীবিলাক কলকাতালৈ নি কলকাতা বন্দৰৰ পৰা তেখেতসকলে বিদেশৰ বিভিন্ন প্ৰান্তলৈ ঢাপলি মেলিছিল এতিয়া সেই পথটো খোলাৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বাংলাদেশৰ সৈতে বুজাবুজি চুক্তি কৰি বাংলাদেশৰ প্ৰট'কল লোডটো মুকলি কৰি এতিয়া সহজে আমাৰ এই অঞ্চলৰ পৰা যাতায়াত ব্যৱস্থা সম্ভৱ হ'ব কাৰ্গো ভেছেল পেছেঞ্জাৰ ভেছেল ক্ৰুজ ইত্যাদি ইত্যাদি ইয়াত সঘনাই চলিব আৰু ইয়াৰ বাবে যিটো আন্তঃগাঁথনি লাগে তাৰ ব্যৱস্থাও তেখেতে কৰিছে কিমান সুন্দৰ এটি খবৰ যে পোনপ্ৰথমবাৰৰ বাবে পাণ্ডুত ব্ৰহ্মপুত্ৰ বতৰ উত্তৰ পূৰ্বাঞ্চলৰ কতোই আমাৰ শিপ ৰিপেয়াৰিং চেণ্টাৰ নাছিল আমাৰ জাহাজবিলাক যিকেইখন চলে তেওঁলোকে প্ৰতি বছৰে জাহাজ মেৰামতিৰ কাৰণে কলকাতালৈ যাব লগা হয় যাওঁতে লাগে আহোঁতে লাগে প্ৰায় ৩ মাহমান ৱৰ্কিং ডেইজ ওলাই গুচি যায় সেইকাৰণে হতাশাগ্ৰস্ত হয় সেইবাবে তেখেতসকলৰ সুবিধাৰ বাবে ভৱিষ্যতে যাতে তেখেতসকলে কতোকৈ যাব নালাগে তাৰ কাৰণে পাণ্ডুত ইতিমধ্যে তেখেতে আধাৰশিলা স্থাপন কৰিলে প্ৰায় ৪৫০ কোটি টকা ব্যয় কৰি পেলাই প্ৰথম পৰ্যায়ত ২০০ কোটি টকা তাৰপিছত পৰৱৰ্তী পৰ্যায়ত ইয়াক তেনেধৰণে অত্যাধুনিক ৰূপত কোচিন শিপয়াৰ্ড লিমিটেড যি কোচিন কেৰালাৰ যিটো আমাৰ জাহাজ নিৰ্মাণ কৰাৰ ডাঙৰ এটা আমাৰ কৰ্পৰেট সেক্টৰ আছে এই যি সেক্টৰটোৰ বিষয়ে আপোনালোকক মই এক লাইন জনাই দিওঁ ভাৰতবৰ্ষৰ পোনপ্ৰথমবাৰৰ বাবে আটাইতকৈ ডাঙৰ যিখন ৱাৰশ্বিপ ইণ্ডিয়ান নেভিক এইখন প্ৰদান কৰা হৈছে এইখন জাহাজ নিৰ্মাণ কৰাৰ যোগ্যতা অৰ্জন কৰা স্বীকৃতিবোৰ তোলা সেই আমাৰ গভৰ্ণমেণ্ট কোম্পানীটোৰ নাম হৈছে কোচিন শিপয়াৰ্ড লিমিটেড আৰু তেখেতসকলৰ যোগ্যতাৰ ভিত্তিত এই পাণ্ডুৰ ৰিপেয়াৰিং চেণ্টাৰটো নিৰ্মাণ কৰাৰ দায়িত্ব অৰ্পণ কৰা হৈছে লগতে পাণ্ডুলৈ আহিব পৰাকৈ এলিভেটেড কৰিডৰ ৰাষ্ট্ৰীয় ঘাইপথ ২৭ৰ লগত যাতে ইয়াৰ সংযোগ ব্যৱস্থা ভাল হয় তাৰ কাৰণে ১৪০-৮০ কোটি টকা ব্যয় কৰি পেলাই এটা ৰাস্তা নিৰ্মাণৰ কাম আৰম্ভ হৈছে আৰু লগতে এই মেৰাইন ট্ৰেডটো মেৰাইন টেকনলজি জাহাজ কেনেকৈ চলাব লাগে নদীৰ বুকুত যেতিয়া ধুমুহা হয় অস্থিৰ হয় জাহাজখন কেনেকৈ হেণ্ডেল কৰিব লাগে অৰ্থাৎ বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ লগত মোকাবিলা কৰিব পৰাকৈ যিখিনি দক্ষতাৰ প্ৰয়োজন তাৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলত মেৰিটাইম স্কিল ডেভেলপমেণ্ট চেণ্টাৰ ফৰ নৰ্থ ইষ্ট মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আৰম্ভ কৰিছে গতিকে দিজ আৰ দ্য ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট গতিকে সেইকাৰণে মই ভাবোঁ যে এইটো এটা আমাৰ উঠি অহা প্ৰজন্মৰ বাবে ভাল এটা সুযোগ আৰু আপোনালোকে নিশ্চিতভাৱে ইয়াক গ্ৰহণ কৰিব বুলি আশা ৰাখি মই পুনৰবাৰ মোক আমন্ত্ৰণ জনোৱাৰ বাবে বাণিজ্য বিভাগলৈ গুৱাহাটী বিশ্ববিদ্যালয় মই আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ আৰু ইয়াত সমবেত সকলোকে মই আমাৰ ছাত্ৰ ছাত্ৰীসকলক আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু জ্যেষ্ঠসকলক কোটি কোটি প্ৰণিপাত জনাইছোঁ আপোনালোক সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ আৰু লগতে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ইংৰাজী নৱবৰ্ষ ২০২৩ত যেন আপোনালোকে সকলোৱে সুস্বাস্থ্য অধিকাৰী হৈ থাকে আৰু সমৃদ্ধিশালী হয় ঈশ্বৰে সদায় আপোনালোকক মংগলে ৰাখক তাকেই কামনা কৰি মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ জয় আই অসম জয় হিন্দ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মাননীয় মন্ত্ৰী মহোদয়ৰ সাৰগৰ্ভ বক্তব্যই উপস্থিত সকলোকে অনুপ্ৰাণিত কৰিলে উপস্থিত সুধীবৃন্দ মহাৰাজা জয়ন্তীৰ লগত সংগতি ৰাখি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগে আয়োজন কৰা এই বৰ্ণাঢ্য অনুষ্ঠান স্মৃতি @৭৫ হিচাপ বহীৰ পৃষ্ঠাত কৃষ্ণচূড়াৰ অতীত সুঁৱৰি এই অনুষ্ঠানৰ একেবাৰে অন্তিম পৰ্যায়ত আহি আমি উপস্থিত হৈছোহি এতিয়া অনুষ্ঠানৰ শলাগৰ শৰাই আগবঢ়াবৰ বাবে বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ অধ্যাপক তথা উদযাপন সমিতিৰ উপসভাপতি ডক্টৰ প্ৰশান্ত শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ আৰু সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি চমুকৈ তেখেতক শলাগৰ শৰাই আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ কৃতজ্ঞতা বা শলাগে পৰিমাপ কৰে মানুহৰ সামূহিক আশা আৰু উৎসাহৰ
মাননীয় আজিৰ এই সভাৰ মুখ্য অতিথি কেন্দ্ৰীয় মন্ত্ৰী তথা অসম চৰকাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰমুখ্যে মঞ্চত উপবিষ্ট বিশিষ্ট অভ্যাগতসকল সন্মানীয় সভাসদসকল শলাগৰ শৰাই জনাব বিচাৰিছোঁ প্ৰথমে সেইসকল চিন্তাশীল ব্যক্তিক যিসকলে লুইতৰ পাৰ জিলিকাবলৈ প্ৰতিষ্ঠা কৰা গুৱাহাটী বিশ্ববিদ্যালয়ক 1975 চনতে বাণিজ্য বিভাগৰ প্ৰাসংগিকতা অনুভৱ কৰিছিল কাৰণ বাণিজ্য শিক্ষা নোহোৱাকৈ বাণিজ্য নোহোৱাকৈ হ'ব নোৱাৰে সভ্যতাৰ বুৰঞ্জী নগৰ চহৰ গাঁও পাহাৰে ভৈয়ামৰ গতিকে তেনেকুৱা চিন্তা কৰা ব্যক্তিসকলক আমি আদৰণি জনাইছোঁ আমি বিশেষভাৱে কৃতজ্ঞতা জনাইছোঁ আজি বিপুল ব্যস্ততাৰ মাজতো ভাৰতৰ প্ৰশাসন ব্যৱস্থাৰ অনন্য প্ৰতিনিধি ভাৰত চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী আৰু অতি গৌৰৱেৰে কওঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি আমাৰ মাজত উপস্থিত হৈছে তেখেতলৈ আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যেতিয়া পৰিয়াল এটাত পৰিয়ালৰ মুৰব্বী উপস্থিত হয় পৰিয়ালৰ সদস্যসকল খুব উৎসাহিত হৈ উঠে আমাৰ বাবে অতি আনন্দৰ কথা যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ মুৰব্বী গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য বিশিষ্ট বিজ্ঞানী অধ্যাপক ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ ছাৰ আজি আমাৰ মাজত আছে আমি উদ্যোক্তাসকলে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ শিক্ষাগুৰু বিশ্ববিদ্যালয়ৰ প্ৰাক্তন বাণিজ্য গুৰু অধ্যাপক প্ৰফেসর দেবদাস ভৰালী ছাৰ অধ্যাপক ডক্টৰ দেবদাস